নমস্কাৰ ইশানিজৰ বিশেষ অনুষ্ঠান স্বমতলৈ মই সুশীল পাটোৱাৰী আপোনালোকক স্বাগতম জনাইছোঁ আজি স্বমতত এগৰাকী বিশিষ্ট অতিথি আমি আমন্ত্ৰণ কৰি আনিছোঁ আৰু সেই বিশিষ্ট অতিথিগৰাকীক অসমবাসীক নিশ্চয়কৈ চিনাকি কৰি দিয়াৰ প্ৰয়োজন নাই অসমৰ 126জন বিধায়কৰ মাজৰ এজন বিধায়ক তেখেত খুবেই সৰব বিধানসভাত আৰু কৰ্মক্ষেত্ৰতো খুবেই সৰব আৰু তেখেত হ'ল ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া মই আপোনাক স্বাগতম জনাইছোঁ আমাৰ স্বমত অনুষ্ঠানলৈ ধন্যবাদ মই অনুষ্ঠানৰ আৰম্ভণিতে মই আপোনাক কৈছোঁ যে আপোনাক নতুনকৈ চিনাকি কৰি দিয়া নিশ্চয়কৈ প্ৰয়োজন নাই অসমবাসীয়ে জানে আপোনাক ভালকৈ জানে বিধানসভাত আপোনাৰ যি ভূমিকা সেই ভূমিকাৰ জৰিয়তে আপোনাক সকলোৱে চিনি পায় সকলোৱে জানে ৰূপজ্যোতি কুৰ্মী কোন বা গোটেই পৰিয়ালটোত আপোনাৰ ৰাজনীতিৰ সৈতে জড়িত আপোনাৰ মাতৃও এজন এগৰাকী কেবিনেট মিনিষ্টাৰ আছিলে গতিকে সেই সূত্ৰেও আপুনি খুবেই জনপ্ৰিয় আপোনাৰ সমষ্টিটোত মই কিছু নজনা কথা আপোনাৰ পৰা মই জানিব বিচাৰিম বা ইশান নিজৰ দৰ্শকক জনাব বিচাৰিম আপোনাৰ শৈশৱৰ কথা মই কিছু জানিব বিচাৰিম ক'ত জন্ম হৈছিলে আপোনাৰ পঢ়া শুনা ক'ত কৰিছিলে এই বিষয়ে কিছু মই আপোনালোকক ধন্যবাদ জনাম ঈশান নিউজক আৰু আপোনাক বিশেষকৈ এই শ্ব' খুবেই জনপ্ৰিয় ইয়ালৈ মোক নিমন্ত্ৰণ কৰাৰ কাৰণে আপোনাক তথা আপোনাৰ চেনেলক ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ জন্মগ্ৰহণ ডিব্ৰুগড় মেডিকেল কলেজত যিহেতু মোৰ পিতৃ আছিলে অসম চাহ মজদুৰ সংঘৰ এজন কৰ্মচাৰী আৰু ডিব্ৰুগড় পৱন সিং খাটোৱাৰ বুলি ক'লে সকলোৱে চিনি পাব নিশ্চয় অসম চামজ সংঘৰ পৱন সিং খাটোৱা ডাঙৰীয়া যি কাৰ্যালয় সেই কাৰ্যালয়ৰ অধীনত সৰু এটি পদবীত কৰ্মৰত অৱস্থাত আছিল সেই সময়তে মোৰ জন্ম 24 জুলাই 1977 ডিব্ৰুগড় মেডিকেল কলেজত জন্মগ্ৰহণ কৰি পিছলৈ গৈ মোৰ মাতৃ যিহেতু চাকৰি সূত্ৰে আছিলে যোৰহাটলৈ আহিব লগা হ'ল আৰু পৰৱৰ্তী সময়ত মই ডনবস্কো স্কুলত পঢ়িছিলোঁ যোৰহাট লিচুবাৰী আৰু তাৰ পিছলৈ গৈ পেলাই মই বাক্সুঙৰ পৰা মেট্ৰিক পাছ কৰিছিলোঁ আৰু এনেকুৱাকৈ জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ পৰা স্নাতক এনেকুৱাকৈ মোৰ স্কুলীয়া কলেজীয়া জীৱন পাৰ হৈছিল যোৰহাটৰ পৰাই আৰু খেলৰ লগত জড়িত হৈ আছিলোঁ নিশ্চয় আপোনাৰ আমি দেখিছোঁ যে খেলৰ লগত এতিয়াও আপুনি জড়িত আপোনাৰ অঞ্চলৰ মাজে মাজে আমি দেখিছোঁ যে আপুনি বডি বিল্ডিং কৰা দৃশ্য আমি দেখিছোঁ বিভিন্ন ক্ষেত্ৰত আপুনি জড়িত হৈ আছে ৰাজনীতিৰ পথাৰখনত কেনেকৈ আহিলে আপোনাৰ মাতৃ ৰাজনীতিৰে জড়িত আছিলে আৰু সেই সূত্ৰে আপুনি আহিল নে আপুনি স্বতঃস্ফূৰ্তভাৱে যে মই ৰাজনীতিত যোগদান কৰিম সেই ধৰণৰ আপোনাৰ এটা মন এটা পুহি ৰাখিছিলে আমি যেনেধৰণে স্কুলত যেতিয়া বিদায় লওঁ ক্লাছ টেনৰ বন্ধু বান্ধৱৰ মাজৰ পৰা আমি বিদায় লওঁ মেট্ৰিক পৰীক্ষা দিয়াৰ আগে আগে কোন কলেজত যাব কোনোবাই আৰ্টছত এডমিশ্যন ল'ব কোনোবাই কমাৰ্চত কোনোবাই ছায়েন্সত কোনোবাই যোৰহাটতে থাকিব কোনোবাই গুৱাহাটীত কোনোবাই হয়তো গুৱাহাটীৰ বাহিৰলৈ পঢ়িবলৈ যাব এই সেই সময়ত বিদায় লোৱা সময়ত বহুত লোক আমাৰ বন্ধু বান্ধৱসকলে মেম' বুকত সাধাৰণতে লিখোঁ আমি নিশ্চয় যে মই কাৰ্ডিঅ'লজিষ্ট হ'ম মই আৰ্মি অফিচাৰ হ'ম কোনোবাই মই ডক্টৰ কোনোবাই ইঞ্জিনিয়াৰ মোৰ তেনেকুৱাকৈ মন আছিলে মই পুলিচ অফিচাৰ হোৱা আৰু মই সপোনতো ভবা নাই মই যে ৰাজনীতিত আহিব লাগিব মাতৃ আছিলে ৰাজনীতিত সকলোৱে জানে আৰু মাতৃৰ মৃত্যু 4 ফেব্ৰুৱাৰী 2004 চন মৃত্যুৰ সময়তে সমষ্টিৰ মানুহ বিশেষকৈ বয়স্ত যিসকলক মই জ্যেষ্ঠ শ্ৰদ্ধা কৰিছিলোঁ মোৰ মায়ে শ্ৰদ্ধা কৰিছিল মানে পিতৃ বা মাতৃস্বৰূপ জ্যেষ্ঠ লোকসকলৰ আমাৰ সকামত বা আমাৰ খবৰ ল'বলৈ আহোঁতে আমাক কৈছিল যে তোমালোকৰ দুজনৰ মাজৰ পৰা মোৰ দাদা আৰু মই আমাৰ দুজনে আমাৰ দাদা ভাই আমাৰ পিতৃ মাতৃ বুলি আমি ক'ব পাৰোঁ আমাৰ কোনজনে ৰাজনীতিত আহিবা মোৰ দাদা অলপ লাজুকীয়া বা অলপ ঠাণ্ডা আছিল তাৰ পঢ়াৰ অলপ সি পঢ়াৰ দিশত সি যাব বিচাৰিছিল চাকৰি কৰা মন আছিল তাৰ অৱশ্যে এতিয়া বৰ্তমান ব্যৱসায় কৰেহি তেওঁ তেতিয়া মোক বহুজনে কৈছিল যিহেতু তোমাকে দেখা পাইছোঁ কিবা এটা আশা তুমি আহিবা সেই তেনেকৈ মোৰ পঢ়া শুনা কৰিও মই হয়তো মই খেলৰ এটা জীৱনত হয়তো যাব লগা ইচ্ছা যদি প্ৰকাশ ক'ৰবাত কৰিছিলোঁ বা ক'ৰবাত মই পুলিচ অফিচাৰ হোৱা ইচ্ছা প্ৰকাশ কৰিছিলোঁ কিন্তু সেইবছৰ সকলো বাদ দিব লগা হ'ল সেইকাৰণে পূৰ্ব পৰ্যায়ত কিবা পৰিকল্পনা লৈ আছিলোঁ তেনেকুৱা কথা নহয় এই মাতৃৰ মানে আধুৰা কাম কৰিবৰ কাৰণে সমষ্টিবাসীলৈ ওলাই গ'লোঁ 2004 চনত প্ৰাৰ্থিত্ব বিচাৰিলোঁ প্ৰাৰ্থিত নাপালোঁ পূৰ্বংশনী তৰুণ গগৈ ডাঙৰীয়াই ক'লে যে বয়সত বহুত সৰু হৈ আছে 26 বছৰ এতিয়া আমি একে নিদিম তাৰপিছত মই দুবছৰ বহুত ঘূৰিলোঁ কষ্ট কৰিলোঁ বা মানুহে বিয়া সকাম ফুটবল খেল ভলীবল খেল হ'লে মানুহ ঢুকালে সকামে ক'ৰবাত ধুমুৱা বতাহত ঘৰ ভাঙি গ'ল হাতীয়ে ঘৰ ভাঙিলে মাতে ময়ো খবৰ পাওঁ ফোন কৰে বা জনায় তেওঁ লগে লগে তাত থিয় হওঁ আৰু সহায় কৰিব মন যায় পকেটত যি টকা থাকে কিবা এটা কাৰোবাৰ সকামলৈ সহায় কৰিছিলোঁ কিবা টেনিছ বল ক্ৰিকেট ভলীবল ভলীবল নাই বুলি দাদা বুলি কয় মই ভলীবল দিওঁ নেট দিওঁ ক্ৰিকেটৰ বস্তু দিওঁ
এনেকৈ মই খুব জনপ্ৰিয় হৈ গ'লোঁ। তাৰ মই এনেকৈ দেখিলোঁ যে মই বিধায়ক যদি মই প্ৰাৰ্থিত্ব বিচাৰোঁ মই জিকিম। তাৰ বিচাৰিলোঁ দ্বিতীয়বাৰৰ বাবে 2006 চনত এই প্ৰাৰ্থিত্ব পালোঁ আৰু মই জিকাটো মোৰ অসুবিধা নহ'ল, মোৰ টকা পইচা ইমান নাছিল। এই কথাবোৰ অসমৰ ৰাইজে মোটামুটি জানে, আপুনি বিধানসভালৈকে কেনেকৈ আহিলে, জয়ী হ'ল, আজি তাৰিখলৈ আপুনি বিধায়ক আছে। আপুনি খুবেই জনপ্ৰিয় আছিলে, আপুনি নিজেও ক'লে আৰু আপোনাৰ অঞ্চলবাসীও জানে যে আপুনি সাংঘাতিক জনপ্ৰিয় আছিলে স্কুলীয়া দিনৰ পৰাই। আপুনি খেলৰ সৈতে জড়িত আছিলে, গান চানৰ সৈতে আছিলে নেকি জড়িত? নাছিল, তেনেকুৱা নহয়। মই কিন্তু গান গাওঁ, কিন্তু লাজ কৰা নাছিলোঁ। মোক লাজ আৰু ভয়, এইটো মই এটা বাৰ্তা দিব বিচাৰিছোঁ ঈশানীয় আজি শ্ব' যোগেদি আমাৰ দৰ্শকসকলক আৰু দৰ্শকসকলৰ যিসকল অভিভাৱক আৰু বিশেষকৈ যুৱক যুৱতী তেওঁলোকক এটা বাৰ্তা দিব বিচাৰিছোঁ। মই অলপো খুনা, মোৰ মাতটো লাগি লাগি ধৰে। মই এতিয়াও আপুনি কথা পাতি আছে, মই লাগি লাগি ধৰিছে, মই আঙুলি টিপিছোঁ, কিবা কৰিছোঁ, মই এনেকৈ কথাবোৰ ওলাই আছোঁ। তেতিয়া মোৰ এইটোৱে কিন্তু খুব মোক মানে ভয় লগাই দিছিলে, মই কিমান দূৰ আগবাঢ়িব পাৰিম জীৱনত। তেতিয়া মোৰ পিঠিত ঢকিয়াই পেলাই মোৰ এগৰাকী শিক্ষয়িত্ৰী এতিয়াও মনত আছে, দীপ্তি সিং সিং মেম, দীপ্তি দহোটীয়া সিঙলৈ বিয়া হৈছে। সেই মেমে মোক কৈছিল যে তুমি জীৱনত যদি তুমি লাজ আৰু ভয়টো আঁতৰাই ৰাখা তেতিয়া তুমি আগবাঢ়িব পাৰিবা। তুমি এনেকৈ খুনা বুলিয়ে নিজকে যদি তুমি নোৱাৰিম বুলি ভাবি লোৱা, লাজ কৰা, ভয় কৰা, নোৱাৰিবা। সেইকাৰণে মই এই লাজ ভয়টো ক'ৰবাত অকণমান আঁতৰাই চলিছিলোঁ। সেইকাৰণে মই বিহু মঞ্চ বা ক'ৰবাত জন্মদিনত মই নাচি দিওঁ, বুজিছোঁ, মই নাচি দিওঁ। দেখিবলৈ কোনোবাই হাঁহিব পাৰে, হাঁহিলে হাঁহক মই নাচিম, মই গান গামেই, সেই তেনেধৰণৰ আছে। আপোনাৰ সাহসটো আছিলে আৰু আজিও আছে, আমি দেখিছোঁ যে বহু সাহসী কাম আপুনি কৰিছে। হয়, মই আপোনাক অন্য কথা এটা সুধিব খুজিছোঁ, সাধাৰণ কথা এটা, যে আপুনি সাংঘাতিকভাৱে জনপ্ৰিয় আছিলে আপোনাৰ স্কুলীয়া দিনৰ পৰা, নহয় জানো, স্কুলীয়া দিনৰ পৰা খেলৰ সৈতে জড়িত আছিলে, গানৰ ক্ষেত্ৰত আপুনি ভয় কৰা নাছিলে, আপুনি কৈছিলে আপুনি গানো গাইছিলে, লাজ কৰা নাছিলে। তেনেক্ষেত্ৰত দেখা যায় যে সেই বয়সৰ ল'ৰা ছোৱালীচামৰ মাজত এটা আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰে, আপুনি যিকোনো ব্যক্তি আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰে। মই সেইকাৰণে সুধিছোঁ, সেইটো বয়সত আপোনাৰ কাৰোবাৰ সৈতে প্ৰেম হৈছিলনে, সেই হাইস্কুলীয়া দিন বা কলেজীয়া দিনত, যিহেতু আপুনি সাংঘাতিক জনপ্ৰিয় আছিলে, খেলৰ সৈতে আছিলে? তেনেকুৱা বুলি প্ৰেম হোৱা নাছিল, ভাল লগা তেনেকুৱা আছিল আৰু সেই ভাল লগাতে থাকি গ'ল। আৰু সেই সময়ত কলেজ মানে স্কুল কলেজত মই আগবাঢ়িব নোৱাৰিলোঁ। আৰু মোৰ 2001 চন মই কলেজৰ পৰা ওলোৱাৰ পিছত মই ব্যৱসায়ীৰ লগত জড়িত হৈ পৰিলোঁ। সেই সময়তে এগৰাকীক প্ৰপ'জ কৰাৰ দৰে হ'ল, ভাল ধৰণে মানে চিঠি লিখি জনোৱা হ'ল, তাৰপৰা লগ কৰিব মাতিলে। তেতিয়া চিঠি লিখিছিলে আৰু, সেই সময়তো চিঠি লিখা 2001 চনলৈকে গ্ৰীটিংছ কাৰ্ডো আছিলে, গ্ৰীটিংছ কাৰ্ড আছিলে, নিউ ইয়াৰ্ছ কাৰ্ড আছিলে 2001 চনলৈকে, 20 বছৰ আগৰ কথা, আৰ্চিছ গেলাৰীৰ দিনৰ কথা, আৰ্চিছ গেলাৰী, ৰাইট কথা কৈছে আপুনি, এতিয়া আৰ্চিছ গেলাৰী নোহোৱা হৈ পৰিল। আৰু তেতিয়া সেই কাৰ্ড দিয়া গৰাকীক মই পিছলৈ গৈ পেলাই পালোঁ, এতিয়া মই বিয়া পাতিলোঁ। তেনেকৈ আপুনি যাক বিয়া পাতিছে তেখেত মানে আপুনি প্ৰথম প্ৰপ'জ দিয়া মানুহগৰাকী নিছে, আৰু তাইৰ নাম মানচুৰীয়া বৰদলৈ, আৰু আমাৰ এটি সন্তান আছে, আৰু এনেকৈ আমি এটা জীৱন পাৰ কৰি আছোঁ। আপোনাৰ প্ৰেম কিমান দিন চলিছিলে? প্ৰায় 5-6 বছৰ, 6 বছৰ চলিছিল। হয়, 2006 চনত মই বিধায়ক হোৱাৰ কেইটামান মাহৰ পিছতে মই বিয়া পাতিছিলোঁ। আমাৰ বিয়া পতাটো মোক ক'ব মন যায়, মই হাতীত গৈ বিয়া পাতিছিলোঁ, হাতীত উঠি। আৰু মই মোৰ পত্নীক মই দোলাত আনিছিলোঁ। আপুনি দোলাত আনিছিলে, বিয়া আছিলে? হয় হয় হয়। হাতীৰ লগত আপোনাৰ আৰু বাকী কিমান মানুহ গৈছিলে? বাকীবোৰতো খোজকাঢ়ি গৈছিলে? বাকী খোজকাঢ়ি গৈছিলে, বাকী খোজকাঢ়ি, বেছি দূৰো নহয়, হয়, ওচৰতে মই হাতীত গৈছিলোঁ, হাতীৰ ওপৰত, আৰু মই দোলাত আনিছিলোঁ, বা দোলা খুব ধুনীয়াকৈ সজাই লৈছিলোঁ। দোলাখন বনাইছিলে নে ক'ৰবাৰ পৰা আনিছিলে? পুৰণা মৰঙিয়াল গাঁও বুলি কয়, মৰিয়নী সমষ্টি, এখন আহোম গাঁও, বহু পুৰণি গাঁও, তাত পুৰণা দোলা আছিল, 100-150 বছৰ পুৰণা, সেই দোলাখন আমি ৰং চং দি খুব ধুনীয়াকৈ সজাই আনিছিলোঁ। সজাই আনিছিলে, দোলাভাৰী কোন কোন আছিলে, মনত আছেনে এইবোৰ? 4 জন মোৰ চিনাকি শুভাকাংক্ষী আছিলে বন্ধু, আৰু আমি কথা পাতি লৈছিলোঁ তেওঁলোকক ড্ৰেছ দিম, তেওঁলোকে মই পাগুৰি মাৰিম, মই খুব ধুনীয়াকৈ ড্ৰেছত থাকিম, আৰু তেওঁলোকেও সকলোৱে পাগুৰি মাৰি যাব, আৰু বগা গেঞ্জি, বগা চুৰিয়া, বগা ফুট, মানে চন্দনৰ, সকলোৱে এনেকৈ আমি গৈছিলোঁ। মানে এখন চাবলগীয়া বিয়া এখন হৈছিল, ব্যতিক্ৰমী বিয়া এখন হৈছিলে। ৰূপজ্যোতি কুৰ্মীৰ বিয়া বুলি ক'লে এতিয়াও মানুহে সেইটো নিশ্চয় মনত ৰাখিছে আপোনালোকৰ তাতে? কয় মাজে মাজে বহু মানুহে, সেইবোৰ ভিডিঅ' কৰা নিশ্চয়কৈ আছে, আছে, গতিকে নিশ্চয় এটা ডাঙৰ স্মৃতি আপোনাৰ কাৰণে আৰু আপোনাৰ সন্তানৰ কাৰণে, এটা ব্যতিক্ৰমী, এটা নিশ্চয়কৈ ক'ব পাৰি যে এখন ব্যতিক্ৰমী বিয়া তেওঁ দেখাৰ কাৰণেও সৌভাগ্য হ'ব। মই পুনৰ আপোনাৰ ৰাজনীতিৰ মাজলৈ আহিছোঁ। আপুনি ক'লে যে আৰক্ষী হ'ব বিচাৰিছিলে কিন্তু আপুনি আৰক্ষী নহ'ল,
আপুনি রাজনীতিত সোমাই পৰিলে, মাতৃর পদাঙ্ক আপুনি অনুকরণ করবলগা হল, মাজতে একটা বিতর্ক হয়েছিল খুব সম্ভব 2015 বা তেনেকুৱা হ'ব, যে আরক্ষীর এজন ড্রাইভারক আপুনি আক্রমণ করা বলে ওলাইছিল, তারপর আপনি পলাই থাকবলগা হয়েছিল, যে সময় আপনার তার এস পি আসছিল সংযুক্ত পরাক্রম, সেই ঘটনাটা মানে কিছু জানি বিচার। এইখানে মই প্রসঙ্গটো আহিলে যে আপুনি কৈছিলে আৰক্ষী হ'ব বিচাৰিছিল, সেই আৰক্ষীৰ সৈতে আপোনাৰ সংঘাত হৈছিলে। মই কিন্তু কওঁ, সেই সময়ত নাগালেণ্ডৰ এটা ঘটনা ঘটিছিলে য'ত সঞ্জয় ভূমিজ নামৰ 2013 চন 16 জুন সঞ্জয় ভূমিজ নামৰ এজন আমাৰ চাহ শ্ৰমিকৰ সন্তানক নগা ডুবিটোৰ লোকে গুলিয়াই হত্যা কৰিছিল। অসম নাগালেণ্ডৰ নাংজানত এটা ডাঙৰ মানে এটা ডাঙৰ ঘটনা ঘটাৰ পৰিপ্ৰেক্ষিতত প্ৰতিবাদ হৈছিল সমগ্ৰ মৈনি সমষ্টি সীমান্ত অঞ্চল। সেই সময়ত মই এস্কৰ্ট পাইছিলোঁ, মোৰ এন এছ এনৰ থ্ৰেট আছিল, এস্কৰ্ট দিছিল, মই এস্কৰ্ট লৈ আহি আছিলোঁ। আৰু আজি তাৰিখত যদি আপোনালোকে অনুসন্ধান কৰে আৰ টি আই মাৰে বা অনুসন্ধান কৰে তিতাব কোৰ্টত, তাত যদি আপোনালোকে চাৰ্টিফাইড কপি আনিব বিচাৰে যে প্ৰকৃততে ঘটনাটো কি আছিল, ঈশান নিউজে যদি এটা চায় মই খুব ভাল পাম, অসমৰ ৰাইজক জনোৱাই ভাল। মই মৰা নাছিলোঁ, মই গালিও পৰা নাছিলোঁ, মোৰ এটাই ভুল হ'ল, মই এস্কৰ্টত আহি আছিলোঁ, সন্মুখৰ পৰা এখন গাড়ী, সেই গাড়ীখনো খুব স্পীডত গৈ আছিল আৰু আমি অলপ লাইটৰ পোহৰত দেখা পাইছিলোঁ, মোবাইলত কিন্তু ড্ৰাইভাৰজনে কথা পাতি গৈ আছিল আৰু আমাৰ পিনে চপাই আনিছিল, ঐ ৰহ এ ধৰ, সেইটো মই কিন্তু কোৱাটো মই কৈছিলোঁ, সেইটোৱে মোৰ ভুল। পি এছ অ' নামি গৈছিল আৰু অলপ হ'লেও পুলিচৰ মানুহ উত্তেজিত, কোন মানুহ বিধায়কক মাৰিব বিচাৰিছিলে নেকি বা আমাক আক্ৰমণ কৰিব বিচাৰিছিলে নেকি, তেনেকৈ দুজনমান পি এছ অ' নামি গ'ল। ঐ মই পুলিচৰ মানুহ, কিন্তু চিভিল ড্ৰেছত আছিলে আৰু তেওঁ কিন্তু পুলিচৰ মানুহ আনিব গৈ আছিল 47 তেওঁলোকৰ গাড়ীখনত, আৰু পিছলৈ এজন পুলিচে মোৰ পুৰা এজন পি এছ অ' তেওঁক মৰাটো হয় তেজ ওলাইছিল। মইতো জেলত যাবলগা হোৱা নাই, মইতো বোলে জেলত যাবলগা হ'ল, মই বহুত দিন বোলে পলাই থাকিবলগা হ'ল, মোৰ ওপৰত কেছ হ'ল, মই বোলে ইলেকশ্যন খেলিব নোৱাৰা হ'লোঁ পৰৱৰ্তী সময়ত, তেনেকৈ কোনো ক্ৰিমিনেল কেছ পলাই থাকিবলগা হৈছিলে আপুনি? নাই, হোৱা নাই। বহুতে কৈছে যে সেই সময়ত আপুনি ডক্টৰ হিমন্ত বিশ্বৰ বাসভৱনত পলাই থাকিবলগা হৈছিলে, তেনেকুৱা মই তেনেকৈ একো হোৱা নাই, তেনেকুৱা হোৱা নাই। আৰু এইটো হয়, সেই সময়ত এনে এনে এটা বিষয় আছিল যে মই হিমন্ত বিশ্ব শৰ্মা পন্থী আৰু তৰুণ গগৈ বিপৰীত পন্থী মোক ষড়যন্ত্ৰ কৰিছে, এইবোৰ কথা ওলাইছিল। কিন্তু মইতো তৰুণ গগৈ 2016 চনত মোক পাখি কাটিব পাৰে, অৰ্থাৎ টিকেট নিদিব পাৰে, কিন্তু দিলে আপোনাক দিলে, সেই তেনেকুৱা কথা আহি যায়, বহু কথা বহু লগত বেলেগ বেলেগ ধৰণৰ বিষয় আহি যায়। শ্ৰমিকক ক'ব গ'লে মই যেতিয়া ভুল দেখিছোঁ তেতিয়া মই আঙুলি টুৱাইছোঁ বা মাত মাতিছোঁ। এনেকুৱা ঘটনা আৰু ঘটিছিল, পিছল ভোটৰ এটা ঘটনা ঘটিছিল, পিছল ভোটৰ নিশ্চয়, আৰু সেইটো হেমলাইট সুজিত নায়ক বুলি অকণমানি উলিয়াইছিলে, 8 বছৰীয়া সন্তানক গুলিয়াই হত্যা কৰিছিল, মানে হত্যা কৰিছিল মানে পুলিচৰ গুলিত হত্যা হৈছিল, হত্যা বুলি ক'ব লাগিব যিহেতু মৃত্যু হৈছিল। তাৰপিছত এটা প্ৰসংগ মই সেইটোতে কৈছোঁ যে আপুনি 5 মিনিটৰ ভিতৰত আহি সেই স্থানত উপস্থিত হোৱা বুলি তাৰে লোকে কৈছিল। হয়, মই আহি পাইছোঁ। হয়, আপুনি তৎক্ষণাত কেনেকৈ গৈ পালে সেই স্থানলৈ? 5 মিনিট ঠিক নহয়, মোৰ যোন জেগাত আছিলোঁ মই কাটনিবাৰী বাগান, সেই সময়ত এটা মই তুলনী বিয়া খাই আছিলোঁ আৰু এইটো ঘটনাটো হৈছিলে প্ৰায় 9:30 ওচৰ আছে আৰু মোৰ সময় লাগিছে 15 মিনিটমান, মানে 5 মিনিট নহয়, এইটো সময় লাগিছে 15 মিনিট আৰু সেই সময়লৈকে সন্দেহ হ'ব। আপুনি খবৰটো কেনেকৈ পালে লগে লগে, মানে 15 মিনিটৰ ভিতৰত ধৰক আপুনিতো খবৰটো পাব লাগিব? হয়, ওচৰৰ মানুহে ফোন কৰিছে যে গুলি ফুটিছে। হয়, তেতিয়া মই যেতিয়া পুলিচক শুনিছোঁ, পুলিচে ফুপাই আছে, বোলে কি হ'ল, বোলে আমাৰ বেয়া নবাব ছাৰ, আমাৰ পুলিচৰ গুলিত কোনোবাজন মৰিছে, কোন মৰিছে নাজানো, আই চি এজনে কৈছে। পিছলৈ গৈ পেলাই গম পালোঁ যে সুৰাপান কৰা এজন পুলিচৰ গুলিত এজন অকণমানি সন্তান 7 বছৰীয়া গুলিবিদ্ধ হৈ পেলাই মৃত্যু হ'ল। আৰু সেই তাৰপিছততো মই ৰ'ব নোৱাৰিম, নিশ্চয়, তাৰপিছত মই পুলিচক গালি পাৰিছোঁ, নিশ্চয়, আৰু মই যদি পুলিচে উগ্ৰমতি ধৰিব নোৱাৰে, পুলিচে চুৰ ডকাইত ধৰিব নোৱাৰে, 7 বছৰে পুলিচে ব্লেংক ফ্ৰাই কৰক, ওপৰত কৰক, নিশ্চয় ব্লেংক ফ্ৰাই কৰক, ভৰিত কৰক, কিন্তু পোনপটীয়াভাৱে মানুহলৈ লক্ষ্য ৰাখি গুলি মাৰি এজনক 7 বছৰীয়া সন্তানক মৰাৰ পিছত, আৰু মই তাৰপিছতো আৰু মই যদি নিমাত থাকোঁ তেনে কেনে হ'ব? নিশ্চয়, সেইটোক যদি কোনোবাই ৰূপজ্যোতি কুৰ্মী অভদ্ৰ বেয়া বুলি যদি কয়, অঁ হয় মই অভদ্ৰ, মই বেয়া, সেইটোৱে কথা। হয়, আৰু এটা ঘটনা এটা ঘটিছিলে, মই যিমান দূৰ জানো যে হয়তো বা 2013-14 ঘটনা এইটো হ'ব, অতুল কুৰ্মী নামৰ এজন ব্যক্তিক অপহৰণ কৰিছিলে নগাই, আৰু সেই ক্ষেত্ৰত আৰক্ষী নহয় বৰঞ্চ আপুনি নিজেই মোকলাই আনিছিলে, সেই ঘটনাটো কেনেকুৱা আছিলে? চাওক, এই 2013 গোটেই চনটোত বা 2014 নগা দুৰ্বৃত্ত লোকসকলে অকণমান সুযোগ ল'ব বিচৰাৰ দৰে আমি দেখা পাইছিলোঁ, তেওঁলোকে গুলি ফুটায়, মানুহ মাৰে বা তেওঁলোকে ক'ৰবাত অস্থায়ী বেৰা দিয়ে, তাত গৈ পেলাই যেতিয়া অসম আৰক্ষীৰ লোকসকলে থিয় হয়,
অন্য ঠাইত 10 কিলোমিটাৰ 15-20 কিলোমিটাৰ দূৰত তেওঁলোকে অকণমান আগবাঢ়ি আহিব বিচাৰে খুব পৰিকল্পিতভাৱে তেওঁলোকে তেওঁলোকে মানে এনক্ৰোচমেণ্ট তেওঁলোকে এই আমাৰ মাটি দখল কৰিবলৈ এটা ষড়যন্ত্ৰ ৰচিছিল সেই সময়তে অতুল কুৰ্মী নামৰ আৰু এজন মই পাহৰিছোঁ কিবা এজন আৰু এজন লোকক দুজন লোকক নগাঁও ডিপুটি লোকসকলে মানে কিডনেপ কৰি পেলাই লৈ যোৱাৰ দৰে হৈছিল আৰু সেই সময়ত আমি পুলিচক হেঁচা দিব লগা হ'ল ৰাতি 2-3 বজাত গাঁওবুঢ়াক গৈ পেলাই দম চম দি এই দুজন লোকক মোকলাই আনিব লগা মানে এটা পৰিস্থিতিৰ সৃষ্টি হৈছিল নাগালেণ্ডৰ পৰা তেখেতসকল মোকলাই আনিছিল হয় কিন্তু মই যোৱা নাই আমি পুলিচকে বলপূৰ্বকভাৱে পঠিয়াই পুলিচে কৈছে ৰাতিপুৱা তেওঁলোকে দি যাব ৰাতিপুৱা দি গ'লে নহ'ব এতিয়া আপোনালোকে এতিয়াই যাওক এতিয়াই লৈ আনক আমি থানাতে আছোঁ পুলিচ গৈছে তেতিয়াহে আমি থানা খালী কৰি দিছোঁ সেই তেনেকৈ কিছুমান কাম কৰিবলগা হৈছিল হয় বিধায়ক জীৱনত সেইধৰণৰ আপোনাৰ বহু ঘটনা ঘটিছে আৰু যিসমূহ কাম সাধাৰণ আমি যিসকল বিধায়ক দিছোঁ তেখেতসকলে নকৰে আপুনি কেতিয়াবা মথাউৰি বন্ধাৰ কাৰণে আপুনি বালিৰ বস্তাও কঢ়িয়াইছে কেতিয়াবা চাউলৰ বেগ আপুনি কঢ়িয়াইছে এইধৰণৰ ঘটনা আমি দেখিছোঁ আৰু যাৰ কাৰণে হয়তো আপুনি সাংঘাতিকভাৱে চৰ্চিত সমগ্ৰ অসমবাসীৰ মনত ৰূপজ্যোতি কুৰ্মী বুলি এখন ছবি এখন আছে যে সাধাৰণ জনতাৰ সৈতে লাগি থাকে আপুনি কিছু সময় আগতে ক'লে যে এজন লোকক যেতিয়া হত্যা কৰা হৈছিল আপুনি 15 মিনিটত তাত গৈ পেলাই উপস্থিত হৈছিল আৰু সেই সময়তে আপুনি এখন তুলনি বিয়া খাই আছিলে এতিয়াও মই যেতিয়া ৰূপজ্যোতি কুৰ্মী বুলি সমষ্টিবাসীৰ সৈতে আপোনাৰ সমষ্টিবাসীৰ সৈতে কথা পাতোঁ বা জানিব বিচাৰোঁ যে ৰূপজ্যোতি কুৰ্মী কেনেকুৱা মানুহজন কি তেতিয়া কয় যে ৰূপজ্যোতি কুৰ্মী তুলনি বিয়াৰ পৰা কাৰোবাৰ কাজকৰ্ম সকলোতে তেখেতে এটেণ্ড কৰে তেখেতে উপস্থিত থাকে আৰু খা খবৰ লয় এতিয়াও আপুনি অব্যাহত ৰাখিছেনে সি তাৰ প্ৰতিটো কাজ ক'ৰবাত এক্সিডেণ্ট ক'ৰবাত মোৰ নেটৱৰ্কটো খুব ভাল আৰু নেটৱৰ্ক ভাল লাগিব মানে মোৰ গোপন খবৰ দিয়া মোৰ খুব মানে খাবিৰিলাল খুব আছে মোৰ আৰু বা সম্পৰ্ক আছে ভাল য'তে যি হয় কেতিয়াবা মোৰ বিপক্ষ মানুহো মোক কয় যে আমাৰ ইয়াত এনেকুৱা এটা ঘটনা হ'ল আপুনি যদি আহে আপোনাৰ ভাল হ'ব আপুনি আহিব দেখা এটা দিব এনেকৈ খবৰ দিয়া মানুহ আছে সেইকাৰণে মোৰ মানে এম এল এ আজিৰ তাৰিখত বহুত কম্পিটিশ্যন প্ৰতিযোগিতা আৰু এই প্ৰতিযোগিতাত উত্তীৰ্ণ হ'বৰ কাৰণে কিন্তু এম এল এজন বহুত কষ্ট কৰিব লাগে সেইকাৰণে আমি ক'ৰবাত ৰক্তদান ক'ৰবাত ৰক্তদান দিয়া দিব লগা হোৱা বাৰু মই যদি বোলে 3 মাহ হোৱা নাই কাৰোবাক বেলেগো হওঁতো হয় কাৰোবাক যোগান ধৰা এইখিনি কৰাৰ পৰা আদি কৰি বিয়া সকাম এক্সিডেণ্ট ক'ৰবাত যদি গছ পৰিলে তাত ACB মানুহ আহি পোৱা নাই ACB মানুহক তালৈ লৈ যোৱা আৰু সৰু সুৰা ঘটনা বহু এনেকুৱা আছে নলা জাম পানী ওলাই নাযায় বানপানী হৈছে কৃত্ৰিম বানপানী তাত গৈ পেলাই নিজে নলা খনা আৰু কালি পৰহি যেনিবা পঞ্চায়তৰ প্ৰতিনিধিসকলে আঁচনি এটা ধৰিব কিন্তু মই যদি উদ্যোগটো লওঁ তেওঁলোকে তেতিয়া লাজতে আঁচনিটো ধৰি দিয়ে বা আমাৰ সন্মানজনাই আঁচনিটো ধৰি দিয়ে এনেকৈ বহু নজিৰ আছে এই যে আপুনি উৎসৱবোৰ যে যায় বা উৎসৱ পাৰ্বণ এইবোৰ যে উপস্থিত থাকে সকলোতে আপুনি নিমন্ত্ৰিত হয়নে নে নিমন্ত্ৰণ নথকাকৈ যায় আপুনি মই নিমন্ত্ৰণ নথকাকৈ সাধাৰণতে নাযাওঁ আৰু তেনেকৈ ঘটনা হোৱা নাই কেতিয়াবা 1 শতাংশ ক'ৰবাত গৈ আছোঁ দেখা পালোঁ যে বিয়া এখন হৈছে মই সুধিলোঁ কাৰ বিয়া বোলে আমুকৰ মই এনেকৈ সোমোৱা 1 শতাংশমান হ'ব চাগে বোধহয় বা 2 শতাংশ তাতকৈ বেছি কেতিয়াও হোৱা নাই যে ক'ৰবাত বোলে মোক নমতাকৈ মই এনেই বোলে ঘূৰি ফুৰি য'তে ত'তে সোমাই দিওঁ সেইটো কেতিয়াও হোৱা নাই কুৰ্মী ডাঙৰীয়া আপুনি সাংঘাতিকভাৱে চৰ্চিত হৈছিল সেইটো সময়ত যিটো সময়ত কংগ্ৰেছত বিসম্বাদৰ বিগ বাষ্প বিয়পিছিল আৰু সেই সময়ত আপুনি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে আছিলে তেতিয়া নৱৰত্ন বুলি এটা বিশেষ শব্দ চৰ্চা হৈছিলে যে হিমন্ত বিশ্বৰ সৈতে নৱৰত্ন যাব বা BJPত আহিলে সেই সময়ৰ কথা মই আপোনাক কিছু কথা সুধিব বিচাৰিছোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে প্ৰথম যেতিয়া বিসম্বাদৰ কথাটো ওলাইছিলে কেনেকৈ সৃষ্টি হৈছিল কেনেকৈ আপোনালোকে সেই গোটেই গ্ৰুপটোৰ লগত আপোনাৰ লগ হ'ল মই প্ৰথম কথা হ'ল মই কংগ্ৰেছ আৰু কংগ্ৰেছৰ মই কংগ্ৰেছৰ লগত আছিলোঁ আছোঁ আৰু আপুনি কিন্তু ব্যতিক্ৰমী কংগ্ৰেছ হয় কাৰণ আপুনি এজন ব্যক্তি মই মাজতে কৈছোঁ যে আপুনি ৰাজীৱ ভৱনত অনুসৰণ কৰা মানুহ হয় সেইকাৰণে মই কৈছোঁ আপুনি কিছু ব্যতিক্ৰমী কংগ্ৰেছ তো মোৰ মানে কনচাইন্স অৰ্থাৎ অন্তৰাত্মাই যেতিয়া যি কৈ আহিছে মই তাকে কৰি আহিছোঁ আৰু অন্তৰাত্মাই যেতিয়া কয় তেতিয়া মই মানে যিমান পাৰোঁ সন্মান জনাওঁ আৰু আজি মোক কৈছে যে তই বগা কাপোৰ পিন্ধি যা তই মই বগা চুৰিয়া বগা আজি কুৰ্তা লগাই আজি মই বিধানসভালৈ আহিছিলোঁ মোৰ আছিলে মোক সাংবাদিকে সুধিব মই জানো যে আপুনি এই পোচাকত কেলে আহিছে মই এইটোৱে বাৰ্তা দিব বিচাৰিছিলোঁ যে অসমৰ ৰাইজৰ টকা অপচয় নকৰক এই চৰকাৰে মই আজি নামঘৰ আমাৰ নিজৰ ঘৰতে নামঘৰতে স্থাপনা আছে তাতে সেৱা কৰি আহিছোঁ আৰু ভগৱানক এইটোৱে প্ৰাৰ্থনা জনাইছোঁ যে টকা আৰু অপচয় নকৰক এই চৰকাৰে
বাজেটৰ সন্দৰ্ভত মই নকওঁ বেছিকৈ এইটোৱে ক'ব বিচাৰিছোঁ যে প্ৰিয়ংকা চোপ্ৰাক লৈ পেলাই টকা অপচয় কৰা হ'ল আমাৰ দৃষ্টিত এনেই ব্ৰেঞ্জ এম্বেচেডৰ লৈ টকা অপচয় হ'ল এডভেণ্টেজ আছাম পাতিলে তাতো টকা অপচয় কৰিলে নৱমী ব্ৰহ্মপুত্ৰ নৱমী বৰাক পাতিলে ইয়াতে ব্ৰাহ্মণ আছিলেই মোৰ ব্ৰাহ্মণৰ লাগিলে সহায়ক এছিষ্টেণ্ট হিচাপে কাম কৰিব পাৰিম কাৰণ কেনেকৈ তুলসী পাত দিব লাগে ফুল আনিব লাগে ক'ত পানী ধাতু কেনেকৈ ঘটি পানী আনি ৰাখিব লাগে কেনেকৈ আম আম পাত দি পেলাই নাৰিকলটো ৰাখিব লাগে সেইবোৰ কম বেছি মানে জানো হয় পূজা কৰা দেখিয়ে দেখি আছোঁ সেইকাৰণে এই যে অপচয় টকা নকৰক উত্তৰ প্ৰদেশ দিল্লীৰ পৰা ব্ৰাহ্মণ আনি পেলাই পূজা কৰিলে ইয়াত ব্ৰাহ্মণ থাকোঁতেই অসমত সেই তেনেকুৱা এটা কথা আৰু অন্তৰন্তমাই ক'লে যে এইটো এটা মেছেজ চৰকাৰলৈ দিয়া হওক মোৰ অন্তৰন্তমাই সেই সময়ত কৈছিল তই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সমৰ্থন কৰ আৰু মই সমৰ্থন কৰিছিলোঁ তাৰ কাৰণো আছিলে যে মোক কোনোবাই যদি মৰম নকৰে মই কেলৈ মৰম কৰিম পূৰ্ব মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া যদিও নাই তেখেত সকলোৰে আদৰৰ মোৰো অতি আদৰৰ আৰু শ্ৰদ্ধাৰ আছিল আৰু সদায় থাকিব আৰু তেখেতৰ ক'ৰবাত মই ভুল দেখিছিলোঁ ক'ৰবাত মোক মৰম কমতি কৰে অন্য বিধায়কসকলক বেছি মৰম কৰে মই দুবাৰ জিকা কোনোবা একেই দুবাৰ জিকা বা এবাৰ জিকা সকলক বেছি মৰম মোৰ মোক মৰম নাই যদি মোকেই মৰম নকৰে মইনো কিয় তেওঁক মৰম কৰোঁ সেই তেনে এটা ভাৱ আহিছিল সেইকাৰণে মই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া প্ৰথম কেনেকৈ আৰম্ভ হৈছিলে বিসম্বাদটো কেনেকৈ আৰম্ভ হৈছিলে আপোনালোক কেনেকৈ লগ হৈছিলে কাৰণ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত সকলো বিধায়ক নাছিলে কিছু বচা বচা বিধায়ক তেখেতৰ ঘৰলৈ আহিছিলে আৰু বিশেষকৈ সন্মুখত অহা ছবিবোৰ আছিলে আপুনি আছিলে জয়ন্ত মল্ল আছিলে বা পীযুষ হাজৰিকা আছিলে পল্লৱ লোচন আছিলে এই কিছুসংখ্যক লোক হিমন্ত বিশ্ব শৰ্মাৰ হৈয়ে বৈ আছিলে আপোনালোক গোটেইখিনি একগোট কেতিয়া হৈছিলে কেতিয়া আপোনালোকৰ আলোচনা হৈছিল যে আমি বিদ্ৰোহ কৰিম এই ধৰণৰ আলোচনা কেতিয়া হৈছিলে 2006 চন মোৰ ভুল হৈছে নেকি 2006-2011 চন নেকি হয় দেৱপ্ৰসাদ ছাৰ ঢুক হয় এঘাৰ হ'বলৈ হয় হয় মোৰ মুঠতে মানে দিন আছিলে 29-30 মাৰ্চ আৰু এদিনৰ পিছতে ৰাজবৰ্বৰ ডাঙৰীয়া আহিব হিন্দী চিনেমা বলছবি অভিনেতা আৰু তেখেতৰ লগত দেৱপ্ৰসাদ ছাৰ মই ছাৰ বুলি তেখেতক সম্বোধন কৰিছিলোঁ একেলগতে যাব মৰিয়নী সমষ্টিলৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ হঠাৎ খবৰ পালোঁ যে তেখেত ঢুকালে দেৱপ্ৰসাদ ডাঙৰীয়া স্মৃতিত 2011 চনৰ নিৰ্বাচনৰ বিজয়ী হোৱাৰ পিছতে 2011 চনৰ পিছতে অঁ হয় যে দেৱপ্ৰসাদ ডাঙৰীয়াৰ স্মৃতি চিৰযুগমীয়া কৰি ৰখা মানুহেৰে নাচালে লৈ যোৱা হ'ব দেৱপ্ৰসাদ পুৰস্কাৰ নামেৰে তিনিজন বা চাৰিজন ছাত্ৰ ছাত্ৰীক লৈ যোৱা হ'ব যিসকলে ভালধৰণে উত্তীৰ্ণ হ'ব সেই লৈ আমেৰিকা যোৱা কথা নাচালৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু সেই সময়তে ইয়াত কোনো সেই সময়ৰ ঘনিষ্ঠ মন্ত্ৰী বা নেতা কংগ্ৰেছ দলৰ পূৰ্ব মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াক এটা ভুলকৈ বাৰ্তা দিয়া আৰু যাত্ৰা পথত আমেৰিকালৈ তেখেত যেতিয়া যাব ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমাৰ দলৰ নেত্ৰী ছোনিয়া গান্ধী মহোদয়নীক সাক্ষাৎ কৰি পেলাই গৈছিল এই কথাবোৰ এনেধৰণে আছিল যে সেই সাক্ষাৎ কৰা ছোনিয়া গান্ধী ডাঙৰীয়ানীক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া সেই পূৰ্ব মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াক মুখ্যমন্ত্ৰী পদবীটো আঁতৰাই ভাৰতৰ উপৰাষ্ট্ৰপতি পদবীটো দিয়াৰ বাবে প্ৰস্তাৱ দিবলৈ গৈছিল এনেকৈ বহুৱে কোৱা কথা শুনো সেইটো লৈ পেলাই পূৰ্ব মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াক তৰুণ গগৈ ডাঙৰীয়াই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক এলাঙি কৰিব ধৰিলে বা বেয়া পাব ধৰিলে ছোনিয়া গান্ধীক লগ কৰিছিলে হিমন্ত বিশ্ব শৰ্মা কৰিছিলে যাত্ৰা পথত আৰু সেইটোৱে কোনোবাই বেলেগকৈ লগালে আৰু সেইটোৱে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক দূৰ কৰি পেলালে তৰুণ গগৈ ডাঙৰীয়াৰ পৰা সেই তাৰ পিছতে আৰম্ভ হ'ল সংঘাত তেনেকৈ সংঘাত আৰম্ভ হ'ল আৰু মই যেতিয়া দেখা পাইছোঁ নাচা যাত্ৰাৰ পৰা আৰম্ভ হৈছিলে এই সংঘাতটো হয় নাচা যাত্ৰা আৰু সেইটো এটা অতীত তথাপিও সেই অতীতবোৰৰো কিছুমান স্মৃতি আছে ইমান দীঘলীয়াকৈ নকওঁ বুজিছোঁ এই কথাবোৰ তেখেতে যাওঁতে গম পালে নে ঘূৰি আহি পেলাই গম পালে যে মোক লৈ এই ধৰণৰ নাই এইখন তেওঁ মই যিমান দূৰ জানো তেখেত ঘূৰি অহাৰ পিছত তেখেতে গম পাইছিল বা অৱগত হৈছিল তেতিয়া আপোনালোকে বিদ্ৰোহ কৰিলে কথাটো হয় তেওঁ সেইটো লৈ পেলাই বিদ্ৰোহ কৰা নাই সেইটো তেওঁ ব্যক্তিগত কি আছিলে মই ইমান নাজানো বহু পলমকৈহে মই গম পাওঁ মই সমৰ্থন কৰা কাৰণটো এইটো আছিল মই দেখা পাইছিলোঁ যে তেওঁৰ লগত অলৰেডি 18-20 জন বিধায়ক সেই সময়ত সং লৈছিলেই 18-20 জন 18-20 জনীয়া এখন সভাত মোক মতা হৈছিল তাত মই গৈছিলোঁ গৈ পেলাই কোৱা হৈছিল যে এনেকুৱাকৈ আমি মুখ্যমন্ত্ৰী সলনি কৰিব বিচাৰিছোঁ আৰু হ'লে তেনো প্ৰায় 55 জন মানে চহী কৰিয়েই দিছিল প্ৰায় ওচৰ আছে 55 জন আৰু মানে সলনি হ'ল তেনে কিন্তু যেনিবা পূৰ্ব মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই বিশেষ CLP সভা আহ্বান কৰিছিল আপোনাৰ মনত আছে আপুনি নিশ্চয় আছিল হেৰি CLPতে
বুজাপৰা হল কনাকটাও হল সবে কনাকটা কৰিলে তাও হেখন গৈ পূৰ্ব মুখ্যমন্ত্ৰী টনকুকি ডাঙৰীয়ে মানে কণ্টিনিউ কৰিলে ডক্টৰ হেমন্ত বিশ্ব শৰ্মা জানিবা উইথড্ৰ কৰি ল'লে সকলোখিনি কথা আৰু এটা কথা তেতিয়া গুণা কথা চলিছিল যে বিজেপিত অহাৰ আগতে হিমন্ত বিশ্ব শৰ্মা বিজেপিত আহিব বুলি হয়তো বহুতে ভবাও নাছিলে আৰু সেই সময়ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসম কংগ্ৰেছ নামৰ অন্য এটা দল গঠন কৰাৰ কিবা পৰিকল্পনা কৰিছিল নেকি তেনেকুৱা কথা কিছু গুণা কথা চলিছিল বহুত কথা আছে মই ক'ব নোৱাৰিম হয় কৃপচলি ডাঙৰীয়া আছিল হয় লগত আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কৃপচলি ডাঙৰীয়া আৰু বহু নেতা বৰ্তমান কংগ্ৰেছত আছে সেই সময়ত তেখেতক সমৰ্থন কৰিছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া সেইকাৰণে নাম উল্লেখ নকৰোঁ তেওঁলোক যিহেতু কংগ্ৰেছত বৰ্তমান আছে নিশ্চয় আৰু বহু প্ৰাক্তন সাংসদ আছে প্ৰাক্তন মন্ত্ৰী আছে বৰ্তমানৰ বিধায়ক আছে তেওঁলোকেও কিন্তু এই কথাটোত একমত হৈছিল মানে অসম কংগ্ৰেছ হয় তেনেকৈ এটা বিষয় লৈ পেলাই মানে কংগ্ৰেছৰ অন্য এটা শাখা মানে সেই একেখিনি কংগ্ৰেছে থাকিব অসমৰ কাৰণে এটা নতুন কংগ্ৰেছ দল জন্ম দিয়াৰ এটা পৰিকল্পনা কৰিছিলে সেই সময়ত সেয়া সফল নহ'ল আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বিজেপিত যোগদান কৰিলে বিজেপিত যোগদান কৰিলে একমাত্ৰ তেওঁ নিজেই যোগদান বুলি নহয় তেখেতৰ লগত জয়ন্ত মল্লকে ধৰি বিভিন্ন লোকে যোগদান কৰিলে কিন্তু আপুনি ৰৈ গ'ল কিয় মই আপুনি প্ৰশ্নটো যেতিয়া সুধিছিল নৱৰত্নৰ লগত আপুনিও আছিল মই তেতিয়া ক'লোঁ যে মোৰ অন্তৰাত্মাই যেতিয়াই যি কয় মই তাক তেতিয়াৰ পৰা সেই কথাৰ পৰা আৰম্ভ কৰিছিলোঁ আজি মোক ক'লে বগা পোচাক পিন্ধিবলৈ এটা বাৰ্তা দিবলৈ চৰকাৰলৈ মই অন্তৰাত্মাই মোক যেতিয়াই যি কয় আৰু মইতো আগৰ পৰাই কৈ আহিছিলোঁ যে মই কংগ্ৰেছী আৰু মই কংগ্ৰেছতে মই থাকিম অঁ মোৰ এইটো ঠিক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত যিমান ঘনিষ্ঠতা আছিল হয়তো মই যোৱাহেঁতেন মন্ত্ৰিত্ব পালোহেঁতেন বহু মানুহে কয় যে পল্লৱলোচন দাস ডাঙৰীয়া দুবাৰ জিকিছিল আপুনি তিনিবাৰ জিকিছে এইবাৰ 2016 চনৰ নিৰ্বাচনত জয়ী হোৱাৰ পিছত আপুনি স্বাভাৱিকতে পালেহেঁতেন মন্ত্ৰিত্ব হয়তো লোকসভা আসনো আপোনাক চাগে দিলেহেঁতেন এই কথাবোৰ কোৱা শুনো মনটো ভাল লাগে কিন্তু আক্ষেপ নাই কিন্তু তথাপিতো যেতিয়া পল্লৱলোচন ডাঙৰীয়া আপোনাৰ সন্মুখত থিয় হয় বা দেখে তেতিয়া ভাবেনে যে এই আসনখন মই পালোঁ হয় এজন সাংসদ হৈ মই থাকিলোঁ হয় ইমান বেছি বহুত লোভ নাই আৰু লোভ থকাহেঁতেন আজিৰ তাৰিখত বহুত বদনামৰ চাগে অধিকাৰী হ'লোহেঁতেন আমুকত মাটি লৈছে আমুকত ঘৰ লৈছে আমুকত তেল ডিপু আমুকত বাগান খুলিছে আমুকত ৰিজৰ্ট সেইবোৰ বদনাম আজিলৈকে নাই হয়তো ভৱিষ্যতে নোলাব কাৰণ মোৰ একো নাই তেনেকৈ হয় অতি সাধাৰণভাৱে আপুনি জীৱন নিৰ্বাহ কৰে সেয়া সকলোৱে জানে আৰু আপোনাৰ মাতৃ এজন এগৰাকী কেবিনেট মিনিষ্টাৰ আছিলে তাৰ পাছতো সিমান এটা লাখ বিলাখ নাই বুলি সকলোৱে আপোনাক কয় সাধাৰণভাৱে চলে আপুনি আপোনাৰ পৰিয়ালক আপুনি কেনেকৈ সময় দিয়ে মোৰ সাংঘাতিকটো ব্যস্ত আপুনি আমি যিমান দেখোঁ যে চাৰিওফালে আপুনি ৰাইজৰ সৈতে ঘূৰি ফুৰে তাৰ মাজত আপোনাৰ পৰিয়াল পুত্ৰ মানে এনেকুৱা দিন পাৰ হৈছে যে মই প্ৰায় দুমাহ তিনিমাহ চাৰিমাহ মই ঘৰত মানে দুপৰীয়া সাজ মই খাব পৰা নাই ৰাতি সাজ মই কেতিয়াবা পাওঁ মিছা নকওঁ আৰু সমষ্টি মানুহৰ প্ৰমাণ আৰু মোৰ হয়তো বহুত ফটো আছে সেই ফটোবোৰ প্ৰমাণ দুপৰীয়া সাধাৰণতে সমষ্টি ঘৰ কাৰোবাৰ ঘৰতে খাওঁ ক'ৰবাত যদি এনেকুৱা ব্যস্ততা থাকোঁ যে মই দিদি হোটেল এটা আছে দিদি হোটেল এগৰাকী বেংগলী মহিলা তেওঁ হোটেলত খুব কমতি দামত খুব ভাল খোৱা বনায় সেই তাতে খাওঁ সৰু হোটেল য'ত ৰিক্সৱালা ঠেলাসকলে আমাৰ টমটম মানে টেম্পুৱালাসকলে খায় সেই হোটেলতে মই খাওঁ আৰু কাৰণ মই দামী হোটেলত খাব পৰা মানে টকাও বচাব বিচাৰোঁ কাৰণ টকাও ইমান ৰেষ্টুৰেণ্টত বহুত বিলাসী খানা খায়ো লাভ নাই বেছি টকা খৰচা কৰি একে খানা একে ভাত একে দাইল তাত খালে দাম বেছি ইয়াত যেনিবা সৰু হোটেলত দাম কমতি 50 টকাত নিৰামিষ ভাত পোৱা যায় ৰাইজৰ লগত সাধাৰণ যিবোৰ হোটেল সেই হোটেলবোৰত আপুনি একেলগে আৰু তাত ৰিক্সৱালা ঠেলালৈও পাওঁ তেওঁলোকো মোৰ ভোটাৰ হয় আৰু সেই তেনেকৈ ভোটাৰৰ লগতো কথা পতা হ'ল আৰু খোৱাও হ'ল বিলটো আপুনি দিয়েনে তেওঁলোকৰ বিলটো দিয়েনে আপুনি মাজে মাজে দিওঁ দিয়ে মাজে মাজে নিশ্চয় মই সদায় দিওঁ বুলি ক'লে মই এইটো পাপ কৰা হ'ব মই ভুল ফাকি নকওঁ বুজিছোঁ কেতিয়াবা খাই থাকিলে 2-4 জনৰ আপুনি বিলটো দিয়ে সাধাৰণতে নিশ্চয়কৈ এটা ডাঙৰ কথা এইকাৰণে যে আপুনি সাধাৰণ জনতাৰ সৈতে একেলগে কেতিয়াবা আহে কিছুমান পৰিৱেশ আহে ৰাজনীতিৰ যেতিয়া বতাহ বলে এতিয়া নিৰ্বাচনৰ সময়ত হয়তো বিয়াগম নেতাসকলে কোনোবা কেন্দ্ৰীয় মন্ত্ৰী কোনোবা ডাঙৰ বিষয়বাবত থকা লোকসকলে কাৰোবাৰ ঘৰত গৈ বোলে থাকিব খাব সেই ধৰণৰ পৰিৱেশ এটা আহে সময় সময়ে কিন্তু আপুনি নিত্য নৈমিত্তিকভাৱে আপুনি ওলাই গ'লে সেই কামটো কৰি আহিছে গতিকে নিশ্চয়কৈ শলাগিব লাগিব আপোনাৰ সেই প্ৰচেষ্টা আপুনি সাধাৰণভাৱে এটা জীৱন নিৰ্বাহ কৰাৰ কাৰণে আপুনি পথ এটা বাছি লৈছে আৰু এই গোটেই ব্যৱস্থাটোৱে এটা সমাজসেৱা বিধায়ক পত্ৰী এটা সমাজসেৱা আৰু সেয়া আপুনি বৰ্তাই ৰাখিছে
মই পুনৰ আপোনাৰ পৰিয়ালৰ কথালৈ আহিছোঁ যে আপুনি সাংঘাতিকভাৱে ব্যস্ত থাকে পৰিয়ালক সময় দিয়াত আপোনাৰ খুবেই অসুবিধা হয় সন্তানে কেতিয়াবা আপত্তি কৰেনে হয় কয় তেনেকৈ কেনে কয় খালি এদিন এদিন মাজতে সুধিছিল মই খুব হাঁহিছিলোঁ মোৰ পত্নী খুব হাঁহিছিল ক'লে পাপা আপুনি আমাৰ ঘৰত কেতিয়া ভাত খাব আমাৰ ঘৰত মানে আপোনাৰ আপুনি অতিথি আৰু সেই মই অতিথি আপুনি অতিথি আমাৰ ঘৰত কেতিয়া ভাত খাব আহিব হয় সেই তেনেকৈ যদি তেতিয়া সুধোঁতে খুব হাঁহিছিলোঁ আৰু অকণমান অকণমান হাঁহিৰ যোগেদি দুখৰ চকুমণি ওলাইছিল কিন্তু কৰি গৈ আছোঁ আৰু এটা মোক বিষয়ে ক'ব মন গৈছে চিম্পল কথা আহিছোঁ দেউতা মাক হেৰুৱালোঁ দেউতাক 90 চনত হেৰুৱালোঁ আজিৰ পৰা 31 ইয়াৰ্ছৰ আগত মাক হেৰুৱালোঁ 17 বছৰ আগত 2004 চনত মোৰ মৃত্যু হ'ব মোৰ পত্নীক মই কৈয়ে থাকোঁ মোৰ মৃত্যু হোৱাৰ পিছত কিন্তু এনেকুৱাকৈ আছে টকা পইচা এনেকুৱা ভালধৰণে ৰাখিবা ইমান হিচাপত খৰচা কৰিবা ইঞ্চুৰেঞ্চ আছে ল'ৰাটোৰ নামত মই মৰি গ'লেও তুমি যদি সৰু সুৰা চাকৰি কৰা বা ব্যৱসায় যদি কৰা এই টকাটো তুমি খালি নোলাবা 18 বছৰ পিছত তাৰ পৰীক্ষা পঢ়াত কাম দিব এইবোৰ আগতে কৈ থোৱা আছে আৰু মোক তাই সোধে আপুনি বিয়া পাতিব নেকি আগতে যদি মই মৰি যাওঁ মই একদম নাপাতোঁ মই যদি মৰি যাওঁ বোলে ময়ো নাপাতোঁ চিন্তা নকৰিব এইবোৰ কথা কৰা কোৱা আছে আৰু মই শৰীৰ দান কৰিছোঁ আজিৰ পৰা কেইদিনমান আগত ডক্টৰ দেৱব্ৰত শৰ্মা যোৰহাট মহাবিদ্যালয়ৰ অধ্যক্ষ তেওঁ ছাৰৰ এটা শুভাকাংক্ষীৰ এটা সংস্থা আছে একলব্য একলব্যক মই মোৰ শৰীৰ দান কৰি দিছোঁ আৰু গোটেই জানে কাৰণ হয় মই জ্যোতি সংঘ আমাৰ যোৰহাটৰ চকুৰ লগত জড়িত মই তেওঁলোকক মোক চকু দান কৰি থৈছোঁ কাৰণ সাংঘাতিক আমি যাবগৈ লাগিব নিশ্চয় সাংঘাতিক মহৎ কাম আৰু এই আদৰ্শ সকলোৱে ল'ব লাগিব কাৰণ আপুনি চকু দান কৰিছে আৰু আপোনাৰ শৰীৰ দান ইতিমধ্যে কৰি থৈছে গতিকে নিশ্চয়কৈ হয়তো আপুনি প্ৰথম বিধায়ক হ'ব অসম মন্ত্ৰী হ'বাৰ নাজানো মোৰ বোধহয় যদি আপোনালোকে চাই যদি এটা ৰিপৰ্ট আনিব ওলাব চেষ্টা কৰে পাব পাৰে মই চাগৈ বোধহয় নাজানো প্ৰথম হ'ম নেকি কিন্তু মই দান কৰিছোঁ হয় আমাৰ দৃষ্টিত হয়তো আপুনি প্ৰথম হ'ব কাৰণ আজিলৈকে আমি শুনা নাই যে অসম মন্ত্ৰী হ'বাৰ বা এইখন বিধানসভাৰ কোনোবা সদস্যই আজিৰ তাৰিখত তেওঁৰ দেহ মৰণোত্তৰভাৱে দান কৰিছে বুলি আমি এতিয়ালৈকে আমি জানিব পৰা নাই গতিকে মই নিশ্চয়কৈ প্ৰশংসা কৰিব লাগিব আপোনাৰ খুবেই এটা ভাল কাম আপুনি কৰি দিছে বহুতৰ কাৰণে আপুনি নিশ্চয়কৈ আদৰ্শ হ'ব এতিয়া মই আহিছোঁ আপোনাৰ কিছু বিতৰ্কিত কথালৈ বিতৰ্কিত মই এইকাৰণেই কৈছোঁ যে বিধানসভাত বিভিন্ন বিষয় লৈ আপুনি বিতৰ্কত ভাগ লয় আৰু নিজেও বিতৰ্কৰ বিষয় এটা হৈ পৰে মাজতে আপুনি ব্লেডেৰে হাত কাটিছিলে সেই প্ৰসংগটোলৈ কিয় সেই ধৰণৰ চিন্তাবোৰ আহিলে আপোনাৰ আমি সকলোৱে প্ৰত্যক্ষ কৰিছিলোঁ অসমৰ যিসমূহ বাতৰি চেনেল আপোনালোকৰ চেনেলৰো বাতৰি পৰিৱেশন কৰি আহিছিল যে আমাৰ বিভিন্ন দল সংগঠন সদসম ছাত্ৰ সন্থা যুৱ ছাত্ৰ পৰিষদ টাইম ছাত্ৰ সন্থা কৃষক মুক্তি সংগ্ৰাম সমিতি গুৱাহাটীত গৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক সাক্ষাৎ কৰিছে সকলোৱে আবেদন কৰিছে যে কা বাতিল হ'ব লাগে কাক অসমক জাপি নিদিব অসম ডাষ্টবিন নহয় কাষৰীয়া ৰাজ্যৰ মুখ্যমন্ত্ৰী কন্নাথ চাংমাইৰ পৰা আদি কৰি কাষৰীয়া সকলো মুখ্যমন্ত্ৰীয়ে প্ৰতিবাদ কৰিছে অৰুণাচলৰ পৰা আদি কৰি মণিপুৰ মিজোৰাম কেৱল ত্ৰিপুৰা বাদ দি অসমে সমৰ্থন কৰিছে এইটো বেলেগ কথা অসমৰ আমাৰ ইয়াৰেই অসম চুক্তিখনৰ যোগেদি NRC কাম চলি আছে এই কথাবোৰ চলি আছিল তাৰপিছতো নুশুনিলে যিসকল সন্মানীয় শ্বহীদ পৰিয়ালে প্ৰতিবাদ জনালে সকলোৱে প্ৰতিবাদ জনাইছে দেখিছোঁ চৌদিশে সত্ৰাধিকাৰসকল ওলাই আহিলে শ্বহীদ পৰিয়াল ওলাই আহিলে সাংবাদিকসকলে প্ৰতিবাদ কৰিছিল সেই সময়তে দেখিছোঁ কাৰো কথা শুনা নাই কোনো শুনা নাই আৱেগিক হৈ পৰিছিলোঁ আৰু নাজানো আৰু কেলেই মই চিনা কৰিলোঁ নাই হাত কাটি দিওঁ হাত কাটোঁ তেজাই হ'লেও লিখোঁ জয় অসম আমি কামা নামানো সেই তেনেকৈ প্ৰতিবাদ জনাইছিলোঁ আজিৰ তাৰিখত সেইটো সেই বিষয়টোলৈ আপোনাৰ দুখ অনুভৱ হয়নে যে আপুনি হাত কাটি এটা ভাল পথ নেদেখুৱালে নতুন প্ৰজন্মক তেনেকুৱা এটা অনুভৱ হয়নে স্বাভাৱিক মানৱতে ভুল এইটো চাগে মই এটা অন্যতম ভুল কৰিছিলোঁ স্বীকাৰ কৰিব লাগিব হয় আৰু ভুলটো স্বীকাৰ কৰাটো কোনো ডাঙৰ মই তলপৰা বুলি নুবুজাই নিশ্চয় মই স্বীকাৰ কৰিছোঁ এইটো মই ভুল সেই দেখাব নালাগিছিল বিধানসভাত কেতিয়াবা আপুনি সাংঘাতিক এগ্ৰেছিভ হৈ পৰে খুব খঙাল মূৰ্তি আপোনাৰ তাত ৰাইজে প্ৰত্যক্ষ কৰিছে আৰু যাৰ কাৰণে বহু সময়ত আপোনাক অধ্যক্ষই বিধানসভাৰ পৰা উলিয়াই দিছে সেই মুহূৰ্তত আপোনাৰ কেনে লাগে যেতিয়া মাৰ্চেল লগাই আপোনাক উলিয়াই দিয়ে বিধানসভাৰ পৰা আপোনাৰ কেনেকুৱা অনুভৱ হয় মই খুব গৌৰৱ অনুভৱ কৰোঁ যে মই কিবা এটা অসমৰ ছাত্ৰত বা ৰাইজৰ ছাত্ৰত মাত মাতিব গৈ মোক মানে মই আজি খেদা খাব লগা হৈছে শেহতীয়াকৈ যদি আমি চাওঁ দুটাকৈ মোক ওলাই দিয়া ঘটনা এটা ঘটনা হৈ গ'ল যে মই
অসম শক্তিৰ ওপৰত আলোচনা চলি আছিল প্ৰশ্নোত্তৰকাল বিষয়টো আছিলে অসম শক্তি কেনেধৰণে ৰূপায়ণ হৈছে এনেধৰণে বিষয় আছিল তাত মোৰ প্ৰশ্ন আছিল যে অসম শক্তিত স্পষ্টভাৱে লিখা আছে ইঞ্জিনিয়াৰ্ছ আছামিজ পিপল অৰ্থাৎ খিলঞ্জীয়া অসমীয়া লোকসকলৰ নিৰাপত্তা সুৰক্ষা দিয়া চৰকাৰৰ কৰ্তব্য দায়িত্ব অসম শক্তি অনুসৰি সেই মৰ্মে তিৱা জনগোষ্ঠীৰ অসমৰ খিলঞ্জীয়া অন্যতম ভূমিপুত্ৰ সন্তান এজনক গুলিবিদ্ধ কৰি পেলাই হত্যা কৰা হ'ল ৰহাৰ ঘটনাটোলৈ ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ৰহা সমষ্টিৰ পৰা একালৰ এটা সময় আমাৰ বন্ধু বিধায়ক পিজু সজীৱ ডাঙৰীয়াক জিকাবৰ কাৰণে তাৰ নিৰ্বাচনৰ আগত 16 চনত প্ৰতিশ্ৰুতি দিলে যদি বিজেপি চৰকাৰ আহে ইয়াত এইমছ হ'ব বুলি ৰহাত ইলেকশ্যন হৈ গ'ল 16 চনত ৰহা পান উঠি যেনিবা জাগিৰোডৰ পৰা জিকিলে তেখেতে নিজৰ সমষ্টিলৈ লৈ গুচি আহিলে চাংচাৰী সেইটো লৈ পেলাই স্বতঃস্ফূৰ্তভাৱে বিভিন্ন দল সংগঠন জাতি ধৰ্ম নিৰ্বিশেষে সকলোৱে প্ৰতিবাদ কৰিলে ৰহাবাসী ৰাইজে তাৰ গুলিবিদ্ধ গুলি কৰি পেলাই এজনক হত্যা কৰা হ'ল মিণ্টু দেউৰী মিণ্টু দেউৰীক হত্যা কৰা হ'ল পুলিচৰ ভুল হ'ব পাৰে আমি মানি লৈছোঁ পৰিয়ালক ক্ষতিপূৰণ দিলে সেইখিনিলৈকে ঠিকে আছে সৰ্বধৰ্মিনীক ৰাইজে ক'লে যে সংস্থাপন দিব লাগে চাকৰি দিয়া হ'ল মিণ্টু দেউৰী সৰ্বধৰ্মিনীক 4 বছৰ চাকৰিলৈ গ'ল এটকাও দৰমহা নিদিলে এটকাও দৰমহা নিদিয়া এইটো কি বুলি ক'ম অসম চুক্তিত আছে বিজেপি চৰকাৰখনে নিৰ্বাচনৰ প্ৰতিনিধিত্ব নকৰাৰ আগত কৈছিলে অসম চুক্তি আখৰে আখৰে পালন কৰিম অসমৰ ৰাইজক ৰক্ষা কৰিম নিৰাপত্তা দিম তাৰপিছত এগৰাকী খিলঞ্জীয়া বোৱাৰীয়ে 4 বছৰ চাকৰি কৰি তাত দোকানত পালে এইটো মই কেলে নাপালে যদি সোধাত মোক যদি অভদ্ৰ বুলি কৈ যদি মোক ওলাই পঠিয়াই দিয়ে মই কি ক'ম বিষয়বোৰ তেনেকুৱা সাম্প্ৰতিক ৰাজনীতিলৈ মই আহিছোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আপুনি খুব নিবিড়ভাৱে পাইছিলে আজিও হয়তো পায় আজিও নিশ্চয় পায় আপুনি হিমন্ত বিশ্ব শৰ্মাক তেনেকুৱাকৈ সত্য বুলিয়ে ক'ব পাৰি এতিয়া সত্য হিচাপে গণ্য কৰিব লাগিব কাৰণ তেখেত বিজেপি দলৰ মন্ত্ৰী আৰু মই কংগ্ৰেছ দলৰ নাই বিধানসভাৰ মজিয়াত ঠিকে আছে কিন্তু বাহিৰতো আপোনাক মাতবোল কৰাটোলৈকে ঠিকে আছে আৰু মই খুব ভয়তে তেখেতক এই 4 বছৰ 10 মাহ 11 মাহে হ'ব হ'ল মই ভয়তে তেখেতক ঘৰত যোৱা নাই তেখেতক লগ কৰিবলৈ সাহস কৰা নাই কাৰণ দলে দলে আপোনাক আৰু তেখেতক মই কাৰ্যালয়লৈ যোৱা নাই এবাৰ দুবাৰ যদি গৈছোঁ মই 4-5জন দলীয় মানে কৰ্মী বা কোনোবা সমষ্টিৰ পৰা অহা সজাতি দলৰ লগতহে গৈছোঁ মই অকলে তেখেতক গৈ পেলাই কেতিয়াও সাক্ষাৎ কৰা নাই জন্মদিনৰ শুভেচ্ছা জ্ঞাপন হয়নে এইবোৰ সেইবোৰ আগত হৈছিল এতিয়া নহয় এতিয়া নহয় এতিয়া ভয় লগা কাৰণ নন্দিতা দাসৰ কথা ওলাই গ'ল হয় কিছুদিন আগত নহয় জানো গতিকে নিশ্চয়কৈ এটা ভয় লগা কথাই আপোনালোকৰ কাৰণে এতিয়া মই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰসংগই মই আপোনাক উত্থাপন কৰিছোঁ যে সেইটো সময়ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আপোনালোকে মুখ্যমন্ত্ৰী বনাব বিচাৰিছিলে নহ'ল তেখেতৰ যিটো কোৱা হয় তেখেতৰ ভাগ্যত নাই বুলি কয় আজি তাৰিখত আপুনি আশা কৰেনে যে এইখন মন্ত্ৰীসভাত কেতিয়াবলৈ গৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসমৰ মুখ্যমন্ত্ৰী হ'ব মোৰ নালাগে ক'ৰবাত তেখেতৰ যিমান মিত্ৰ বা কোনোবা মিত্ৰ যদি আছে এটা হয়তো এছাম খুব অন্তৰৰ পৰা তেখেতক ভাল পোৱা আছে এছামে তেখেতক ভয় খাই পেলাইহে তেওঁৰ লগত থকা যেন মই মানে প্ৰত্যক্ষ কৰি আহিছিলোঁ তাৰমানে একাংশই তেখেতক ভয় খাই তেখেতৰ লগত আছে সেইটোৱে হ'ব লাগিব যেতিয়া পূৰ্বমুখনী তৰুণ গগৈ ডাঙৰীয়াই কান্দি দিলে হিমন্ত বিশ্ব শৰ্মাৰ পৰা আধা আধি বিধায়ক আকৌ তৰুণ গগৈ ডাঙৰীয়াৰ পিনে গুচি আহিলে এতিয়াও আমি যদি শেহতীয়াকৈ চাওঁ আজি মাজে মাজে ওলাই থাকে এবাৰ বোলে পঞ্চায়ত ইলেকশ্যনৰ আগত হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হ'ব এবাৰ বোলে লোকসভাৰ নিৰ্বাচনৰ আগত হ'ব এবাৰ বিধানসভা নিৰ্বাচনৰ আগত হ'ব এতিয়াতো আশাৰ ক'তো ৰেঙনিয়ে দেখা নাই কিন্তু কি ক'ত কি ৰাজনীতি হৈছে মই নাজানো খালি মাইকবোৰ মাজে মাজে বেয়া হৈ আছে বিজেপি দলৰ ডাঙৰ ডাঙৰ সভাবোৰৰ শেহতীয়াকৈ আমি শিৱসাগৰৰ মিটিংখনত চালোঁ মাননীয় প্ৰধানমন্ত্ৰী তেখেতৰ মাইকটো নবজা হ'ল সিদিনাখন সৰু হৈ যায় শুনাবলৈ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ভাষণ দিওঁতে ঠিকে চলি আছে কিন্তু যেতিয়া মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ভাষণ দিবলৈ লৈছিল মাইকটো বেয়া হৈ গ'ল অলপ সময়ৰ কাৰণে মানে তাতো ষড়যন্ত্ৰ আছে ক'ৰবাত আছে যেন লাগে যে তেখেতে হিমন্ত বিশ্ব শৰ্মা যেতিয়া ভাষণ দিয়া মাইক ঠিকে থাকে হয় প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰীয়ে ভাষণ দিলে মাইক বেয়া হয় অসমৰ ৰাইজে প্ৰত্যক্ষ কৰিছে আমিও প্ৰত্যক্ষ কৰিছোঁ এই কথাবোৰ লৈ সেইকাৰণে আৰু ক'ৰবাত মানে যিমান দূৰ জানো যে যিজন হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই গুজৰাটৰ পাইপত মুছলমানৰ তেজ যায় বুলি কৈছিল এই খন্তেকতে তেখেতে আকৌ বাগৰি কংগ্ৰেছত আহিল আকৌ মানে মানে কংগ্ৰেছৰ পৰা আকৌ বিজেপিলৈ গ'ল আকৌ বিজেপিৰ পৰা যে আকৌ কংগ্ৰেছত নাহিব বা কোনোবা অন্য ৰাজনৈতিক দলত গুচি নাযাব তেখেতৰ ওপৰত বিশ্বাসটো বিজেপিক মই জনাত নাই নেকি ইমান সেইকাৰণে নহয় ন আজিলৈকে চাগে বোধহয় মুখ্যমন্ত্ৰী আৰু এটা কথা সুধিছোঁ ঘোষণা কৰিলে হিমন্ত বিশ্ব শৰ্মাৰ প্ৰসংগ অলপ বেছিকৈ মই উত্থাপন কৰিছোঁ এইকাৰণে আপোনালোকে বহু সময় পালে
বিসম্বাদৰ পৰা আৰম্ভ কৰি আজি তাৰিখলৈ আপোনালে পাইছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যিটো দলতে থাকে সাংঘাটিক প্ৰভাৱশালী হয় সকলে স্বীকাৰ কৰে কংগ্ৰেছৰ দিনতো হৈছিলে আৰু বিজেপিৰ দিনতো নতুনকৈ যদিও তেখেতক ন বিজেপি তথাপিতো কিন্তু আজি তাৰিখত আটাইতকৈ শক্তিশালী মন্ত্ৰী তেখেত কি কাৰণে হয় তেখেতে কি যাদুৰ বলত ইমান শক্তিশালী হৈ পৰে যিকোনো দলত গ'লেই কংগ্ৰেছৰ দিনতো আছিলে আপোনালোকৰ সময়তো হয় আছিলে কিন্তু কৈছিলে যে সেই সময়ৰ মুখ্যমন্ত্ৰী তৰুণ গগৈতকৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পাকে প্ৰকাৰে তেখেত বেছি শক্তিশালী আছিল বুলি বহুতে কৈছিলে হয় কিন্তু মোৰ এনে লাগে এটা সময়লৈকে চবৰে ম্যাদ থাকে সেইকাৰণে ম্যাদটো তেখেতৰ আছে চলি আছে এদিন ম্যাদটো তেওঁৰ শেষ হ'ব সেইটোৱে কথা শক্তিটো আহৰণ কৰে কেনেকৈ তেওঁ শক্তিটো কেনে আহৰণ কৰে সিমানটো নাজানিম হয় কিন্তু অচ্যুত পলিটিচিয়ান সেইটো স্বীকাৰ কৰিবই লাগিব আৰু আছে ক'ৰবাত কিবা এটা গুণ সকলোকে সকলো গুণটো নিদিয়ে সেই গুণটো চাগে নেদেখাজনে তেওঁক দিছে সেইখিনিলৈকে সফল হয় সাম্প্ৰতিক ৰাজনীতিলৈ মই আহিছোঁ সাম্প্ৰতিক ৰাজনীতিত দেখা গৈছে যে বিভিন্ন ধৰণৰ বক্তব্যই বৰ্তমানৰ ৰাজনীতি খুব গৰম কৰি তুলিছে কেতিয়াবা যদি কোনোবাই কৈছে আমাক মিয়া ভোট নালাগে কেতিয়াবা কোনোবাই কৈছে যে আমি শিশু নিকেতনসমূহ ভাঙি দিম এই ধৰণৰ এটা পৰিৱেশ চলি আছে আৰু তাৰ মাজত এউডিএফৰ সৈতে আপোনালোকৰ মিত্ৰতা হৈছে এখনৰ বুজাবুজিও হ'ব আপুনি ব্যক্তিগতভাৱে কিমান সুখী এউডিএফৰ সৈতে মিত্ৰতাটোক লৈ যদি আমি ভালধৰণে চাওঁ মোৰ সোনিয়া গান্ধী মহোদয়ানীৰ ওপৰত আমাৰ সৰ্বভাৰতীয় কংগ্ৰেছ কমিটিৰ নেত্ৰী আমাৰ সভানেত্ৰী তেখেতৰ ওপৰত সম্পূৰ্ণ আস্থা বিশ্বাস আছে খুব চিন্তা কৰি পেলাই নিশ্চয় চাগে এই সিদ্ধান্তটো ল'বৰ কাৰণে তেখেতে সেউজ সংকেত দিলে যাৰ কাৰণে মাননীয় আমাৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং ডাঙৰীয়াই হ'ব নহ'ব হ'ব নহ'ব মাজতে নহ'ব বুলি ক'লে পিছত কৰি পেলাই হ'ব বুলি ঘোষণা কৰিলে যিহেতু মই কংগ্ৰেছৰ এজন সৈনিক মই কংগ্ৰেছৰ দলৰ যি সিদ্ধান্ত সেয়া মই মানিবই লাগিব আৰু সেয়া যদি ক'ৰবাত মোৰ কোণাৰ পৰা ক'ৰবাত মই কিবা অকণমান বিসংগতি দেখিছোঁ ভুলো দেখিছোঁ মই কিন্তু মানিবই লাগিব সেইমৰ্মে মই মানিছোঁ আৰু মহাজোটবন্ধনৰ কথাটো ওলোৱাৰ কাৰণে মই বেছিকৈ গ্ৰহণ কৰিছোঁ মহাজোটবন্ধন য'ত চিপিএমৰ পৰা আদি কৰি আমাৰ অজিত ভূঞা ডাঙৰীয়া দলৰ পৰা আদি কৰি আমাৰ এডিএফ দলো আছে আৰু আমি আশাবাদী যে ৰাইজৰ দল আৰু যদিও এজিপিয়ে অসম জাতীয় পৰিষদে এতিয়ালৈকে আমাৰ লগত সন্মতি প্ৰদান কৰা নাই মিত্ৰতাৰ কিন্তু আশাবাদী খুব কম দিনৰ ভিতৰত তেওঁলোকেও নিশ্চয় বুজি উঠিব মিত্ৰতা কৰিব মই এইটোৱে জানো যে প্ৰভুৰ বা নেদেখাজনৰ ইচ্ছাতে সকলোখিনি হৈ আছে এই আপুনি যদি মোক সোধে কেলৈ আপুনি এইটো ভাবিছে মই এইটো কাৰণে এইটো ভাবিবলৈ বাধ্য কাৰণ অসম্ভৱটো সম্ভৱ সম্ভৱটো অসম্ভৱ কৰা আমি নেদেখাজনৰ ওপৰতে আমি ল'ব লাগিব সেইকাৰণে আমি যদি আগৰ পৰৱৰ্তী নিৰ্বাচনসমূহ চাওঁ 2001 তাৰ আগৰ মানে 91 সেইবোৰত মোৰ সাক্ষী মোৰ মাতৃ প্ৰথম 91 জিকিছিল সেইকাৰণে সেই সময়ৰ পৰা ৰাজনীতি যিটো দেখিছোঁ 85 চনত মোৰ মাতৃ উঠিছিল খুব বেয়াকৈ পৰাজিত হৈছে মোৰ মাতৃ সেই সময়ত তাৰপিছত পৰৱৰ্তী সময়ত জিকিছিল সেইকাৰণে নিৰ্বাচনসমূহ এনেধৰণৰ এই যে কথা বতৰা ফুল মানে ফুলজাৰি মৰা কথা বা বোকা চুটিয়া ৰাজনীতি এইবোৰ চলি থাকিব কিন্তু মোৰ এনে লাগে অসমৰ ৰাইজৰ কিন্তু ভাল এটা সিদ্ধান্ত এইবাৰ আমি দেখা পাম 21 চনৰ নিৰ্বাচনত আৰু মিত্ৰজোঁটৰ চৰকাৰক নিশ্চয় কংগ্ৰেছ দলে নিশ্চয় গ্ৰহণ কৰিব বুলি মই আশাবাদী আৰু এইটো কাৰণে অসমৰ স্বাৰ্থতে হওক অসমৰ ৰাইজৰ বা অসমৰ ভৱিষ্যতৰ স্বাৰ্থত মিত্ৰজোঁটৰ চৰকাৰক মানে আমাৰ যি মহাজোটবন্ধনৰ চৰকাৰক অনা ক্ষেত্ৰত ৰাইজে সঁহাৰি জনাব বুলি মই কামনা ৰাখিছোঁ প্ৰশ্ন হৈছে যে ধৰক কা আন্দোলনৰ পিছত কেইবাটাও ৰাজনৈতিক দলৰ গঠন হ'ল আঞ্চলিক ৰাজনৈতিক দলৰ গঠন হ'ল এ জে পি হ'ল বা ৰাইজৰ দল হ'ল এতিয়া প্ৰশ্ন হৈছে ধৰা হ'ল যে বৃহৎ সংখ্যক লোকে বিজেপিক সমৰ্থন নকৰি এই দলসমূহ সমৰ্থন কৰিব কিন্তু তেওঁলোকে ভোট দিব কাক কংগ্ৰেছ এ ইউ ডি এফো কাৰ বিৰুদ্ধে যুঁজখন চলাইছিল আপোনালোক মিত্ৰজোঁট বনালে এ জে পি ৰাইজৰ দল তেওঁলোকে মিত্ৰজোঁট বনালে আৰু এ জে পি আৰু ৰাইজৰ দলে স্পষ্টভাৱে কৈছে বিজেপি যিধৰণে আমাৰ কাৰণে অস্পৃশ্য ইউ ডি এফ আমাৰ কাৰণে অস্পৃশ্য আৰু সমান্তৰালভাৱে কংগ্ৰেছ এ ইউ ডি এফৰ যিহেতু মিত্ৰজোঁট আছে তেওঁলোককো আপোনালোককো প্ৰত্যাখ্যান কৰিবলৈ বাধ্য হ'ব এতিয়া অসমৰ ৰাইজে কাক ভোট দিব আৰু তাৰ জৰিয়তে এই যে ভোট বিভাজন এটা আহিব তাৰ জৰিয়তে বিজেপি লাভান্বিত নহ'ব জানো মই জনাত খুব ভাল ধৰণে সকলো দলৰ নেতাসকলে ৰাইজৰ দলৰে হওক এ জে পিয়ে হওক আৰু কংগ্ৰেছ হওক এ ডি এফ হওক সকলোৱে চিন্তা কৰাটো ভাল কোনোবাই যদি গোপন বুজাবুজিৰ ভিতৰকে বিজেপি নেতাসকলৰ লগত ৰাখিছে বা ৰাখি পেলাই কিবা এটা অংক কৰিব বিচাৰিছে মই নাজানো সেইটো কিন্তু মোৰ এনে ধাৰণা লাগিছে যে প্ৰত্যেক সমষ্টিতে একোকেইজন জিকা
সম্ভাৱনা থকা প্ৰাৰ্থী যিকোনো ৰাজনৈতিক দলৰ পৰা নিশ্চয় প্ৰক্ষেপ কৰা হ'ব আৰু তেওঁকে জিকোৱা মানে জিকোৱাটো মই ৰাইজে বিচাৰিছোঁ এতিয়া আপোনাৰ যিটো প্ৰশ্ন হয়তো মোৰো একেই প্ৰশ্ন এতিয়া এটা সমষ্টিত মৰিণী সমষ্টিতে এই জি পি পিয়ে যদি প্ৰাৰ্থিত্ব দিয়ে যদি ৰাইজৰ দলৰ পৰাও দিয়ে আৰু কংগ্ৰেছৰ পৰাও আহে ময়ো হাত কাটি আঙুলি কাটিও মই মানে কাৰ নামানো প্ৰতিবাদ জনাইছিলোঁ আৰু এ জি পি নেতাসকলেও বা ৰাইজৰ দলৰ নেতাসকলেও প্ৰতিবাদ জনাইছে কাৰ বিৰুদ্ধে আমি সকলোৱে তিনি পক্ষ কাক ভোট দিব আপুনি বিষয়টো ভাল কৈছে ভোটাৰ ৰাইজেও অকণমান চাগে বিভ্ৰান্তিত পৰিব সেই সময়ত যদি ভোট বিভাজন হয় বিজেপি ওলাই যাব নেকি মই জনাত সেইটো চাগে ৰাইজে খুব গভীৰভাৱে চিন্তা কৰিব প্ৰত্যেক সমষ্টিত দলীয় বিভিন্ন দলীয় নেতৃবৰ্গও গভীৰভাৱে চিন্তা কৰি পেলাই ভোটৰ ক্ষেত্ৰত আগবাঢ়ি যাব বুলি আশা ৰাখিছোঁ এইবাৰ দেখা গৈছে যে বিজেপি চৰকাৰে সাংঘাতিকভাৱে গুৰুত্ব প্ৰদান কৰিছে চাহ জনজাতিৰ ওপৰত বিভিন্ন আঁচনি ঘোষণা কৰিছে আৰু শেহতীয়াভাৱে আপুনি বাজেটতো দেখিছে যে পশ্চিমবংগ আৰু অসমৰ কাৰণে স্পেচিয়েল পেকেজ তেখেতসকলে ঘোষণা কৰিছে আৰু সেই গোটেই লক্ষ্য কিন্তু চাহ জনগোষ্ঠীক লক্ষ্য কৰি তেখেতসকলে ঘোষণা কৰিছে আৰু আজিৰ তাৰিখত বিজেপিয়ে দাবী কৰে যে আজি চাহ জনগোষ্ঠীৰ ভোট তেখেতসকলৰ পকেট ভোটৰ দৰে হৈছে তেনেস্থলত আপোনাৰ সমষ্টিত আপুনি কি ৰণনীতি প্ৰস্তুত কৰিব বা সেই চাহ জনজাতিৰ ভোট আপুনি পাম বুলি আশা কৰিব পাৰেনে আজিৰ তাৰিখত কাৰণ গোটেইখিনিক তেখেতসকলে মোটামুটি বেনিফিচিয়াৰী বনোৱাৰ দৰে হৈ গৈছে আপুনি যদি ভালধৰণে চায় চাহ শ্ৰমিকসকল ইমানো আগৰ দৰে মানে অবুজ বা অশিক্ষিত নহয় আমি ঠিকে দি আছিলোঁ আমি 108 গাড়ী দিলোঁ 102 গাড়ী বিনামূলীয়া পাঠ্যপুথি কিতাপ নামভৰ্তি মধ্যাহ্ন ভোজনৰ পৰা আদি কৰি পঞ্চায়ত নিৰ্বাচন পাতি ঘৰ জব কাৰ্ড কৰ্মপত্ৰ যোগেদি ৰাইজক কাম 3 টকীয়া দামৰ চাউলৰ কাৰ্ড বস্তু বাহানি দাইলৰ দাম যদি সেই সময়ত 20 টকা আছিল আলুৰ দাম যদি 5 টকা 10 টকা আছিল পিঁয়াজৰ দাম যদি আছিলে 15-20 টকা চলিব পাৰিছিলে সেইটো মজুৰি বা দৰমাৰে তুলনামূলকভাৱে কিন্তু চাউল ফ্ৰী দিছে পঞ্চায়ত নিৰ্বাচন লোকসভা নিৰ্বাচন 21 চনৰ ইলেকশ্যনৰ কাৰণে 2500 এইবাৰ দিছে ইপিনে যে আলু পিঁয়াজৰ দাম বঢ়াই ডিজেল পেট্ৰলৰ দাম বঢ়াই কাৰেণ্টৰ বিল মাটি খাজনাৰ দাম বঢ়াই সকলোতে যে অতিৰিক্ত টকা লৈছে সেইটো ৰাইজক কিন্তু এতিয়া বুজি পাইছে এইটো বুজি পাইছে যে এইটো শ্ৰমিকৰ বৰ্ধিত টকা বঢ়া টকা 3 বছৰৰ মূৰে মূৰে বাঢ়িব লাগে 2018 চনৰ 1 জানুৱাৰীৰ পৰা বাঢ়িব লাগিছিল সেই বঢ়া টকাটোৱে এটা অংশ এই বিজেপি দলৰ চৰকাৰে এতিয়া মালিক পক্ষৰ পৰা লৈ বা বেংকৰ পৰা লৈ বা টেক্সৰ তুলি পেলাই হ'লেও দিছে অৰ্থাৎ শ্ৰমিকৰ টকাৰে শ্ৰমিকক যে দি মাছৰ তলত মাছ ভাজি পেলাই যে ভোটটো ল'ব বিচাৰিছে শ্ৰমিকসকলে বুজি পাইছে জনজাতিকৰণ কি হ'ল শ্ৰমিকসকলৰ ৰাইজে বুজি পাইছে জনজাতিকৰণ কেলেই নিদিলে 351 টকা মজুৰি দিম বুলি কৈছিলে কেলেই নিদিলে মাটি পতা দিম বুলি কৈছিলে কেলেই নিদিলে আমাক চাকৰি দিম বুলি কৈছিলে চাকৰি কেলেই নিদিলে সেইটো শ্ৰমিক ৰাইজে বুজি পাইছে 351 টকা জনজাতিকৰণ সেই প্ৰসংগবোৰটো এতিয়া যাৰ কাৰণে আপোনালোকে আপুনি আপোনালোকৰ টিভি চেনেলৰ নিউজ আহিছে বাতৰি আহিছে আপুনি নিশ্চয় প্ৰত্যক্ষ কৰিছে যে অসম চামৰ সংঘৰে য'তে প্ৰতিবাদ কৰিছে ডিব্ৰুগড়ত কৰিলে বিশ্বনাথত কৰিলে গোলাঘাটত কৰিলে পাইছে নেকি আপুনি শেহতীয়াকৈ তাৰ লক্ষ লক্ষ শ্ৰমিক ৰাইজ ওলাই আহিছে কোনে দিছে টকা শ্ৰমিকে নিজৰ দৰমহা টকাৰে তেওঁলোকে কৰ্তন কৰি তেওঁলোকে গাড়ী ভাড়া বাছ ভাড়া মেজিক ভাড়া কৰি পেলাই আহিছে কেলৈ আহিছে যদি বিজেপিয়ে ইমানে তেওঁলোকৰ ভোট বেংক হৈ পৰিল ইমানে যদি বিজেপিয়ে তেওঁলোকৰ কাৰণে কাম কৰিছে কেলৈ ওলাই আহিছে সেইকাৰণে মানুহক অন্ধকাৰত ৰাখিব পাৰি কিমান দিনৰ কাৰণে আপোনাৰ হিচাপত ৰাইজে বুজি পাইছে যদিও আঁচনি ঘোষণা কৰিছে ৰাইজে চাহ জনজাতি ৰাইজে এই কথাবোৰ বুজি পাইছে আৰু সেইটো কাৰণে বিজেপিৰ প্ৰলোভনত নপৰিব আপোনাৰ সেইটো নপৰিব এটা কথা আপুনি ভাবেনে কংগ্ৰেছত যদিও আছে আপুনি এটা কথা আপুনি ভাবেনে যে আজিৰ তাৰিখত প্ৰচাৰৰ ক্ষেত্ৰত বিজেপি আপোনালোকতকৈ বহুত আগত আছে স্বাভাৱিক যেতিয়া কংগ্ৰেছ দলৰ চৰকাৰ আছিল তেতিয়া আমাৰ আমি প্ৰচাৰত আগত আছিলোঁ চৰকাৰ থাকিলে চৰকাৰী এটা এটা অকণমান সহায় এটা পায় এটা চাহাৰা পায় আৰু যাৰ কাৰণে বিজ্ঞাপনে হওক টিভি হওক পেপাৰৰ বাতৰি হওক বা বিভিন্ন প্ৰকাৰে সভা সমিতি কৰিয়ে হওক চৰকাৰী খৰচত সেই সময়ত ক'ৰবাত কংগ্ৰেছো আমি চাগে 2 এখন সভা কৰিছিলোঁ য'ত চৰকাৰী সভা নাম আছিল কিন্তু অপকীয়ভাৱে ৰাজনৈতিক সভাই আছিল আজি বিজেপিয়ে কৰিছে বিজেপি চৰকাৰ আছে আমিও হিতাধিকাৰী সৃষ্টি কৰিছিলোঁ 3 টকীয়া দামৰ চাউলৰ কাৰ্ড সূতা কম্বল আঁঠুৱা দি পেলাই হওক বাইদেউ নবৌ নবৰী আঁচনি দি হওক আমি হিতাধিকাৰী সৃষ্টি কৰিছিলোঁ হিতাধিকাৰীয়ে আমাক জানো জিকাব পাৰিলে এতিয়া বিজেপিক আপুনি ভাবে নেকি হিতাধিকাৰীয়ে জিকাব পাৰিব
হেখানে মই নাভাবো যে হিতাধিকারী সৃষ্টি কইলে যে বিজেপি সরকার ইমান হিতাধিকারী আপনি কলে যে নির্বাচনত আপনলক বিশেষ সহায় নকৰে হিতাধিকারী কিন্তু প্রতিখন সরকারে কংগ্রেসৰ আমলৰ পৰা এই কথাটো গুটি বাড়ি গৈছিল যে হিতাধিকারীৰ সৃষ্টিৰ ওপৰত আটাইতকৈ বেছি গুৰুত্ব দিয়া হৈছিল খুটা কম্বলৰ পৰা আদি কৰি আজি তাৰিখত সেই সময়ত দুটকীয়া চাউল বিনামূলীয়া চাউল এই গোটেইবোৰ এই চৰকাৰখনতো অকল হিতাধিকাৰীৰ সৃষ্টি কৰা হৈছে যাৰ জৰিয়তে একাংশ লোকে কৈছে যে এতিয়া মানুহ কাম কৰি খোৱাৰ যিটো প্ৰৱণতা সেই প্ৰৱণতা নোহোৱা হৈছে ইয়াৰ পিছত আপোনালোকৰো কিন্তু বৰ্তমান প্ৰতিশ্ৰুতি দিছে যে আমি যিসকলে ঋণ লৈছে ঋণ মাফ কৰিম বিভিন্ন ধৰণৰ কথা ঘোষণা কৰিছে এই কথাবোৰলৈ আপোনালোক সন্তুষ্ট নে আপোনাক ব্যক্তিগত মই ভাবিছোঁ আপোনালোকৰ দলৰ পৰাও এইবোৰ কথা প্ৰচাৰ কৰিছে যে আমি মাইক্ৰ' ফাইনেন্সৰ ঋণ আমি মাফ কৰি দিম আমি অমুক দিম এই ধৰণৰ বিভিন্ন প্ৰচাৰ কম্পিটিশ্যন এটা চলি গৈছে মই খুব সাৱেগবান আৰু মই ধন্যবাদ জনাম আমাৰ সভাপতি কংগ্ৰেছ কমিটিৰ নেতৃবৰ্গক যে মই ইস্তিহাৰ সমিতি অসম প্ৰদেশ কংগ্ৰেছ কমিটি 2021ৰ এই নিৰ্বাচনৰ মই অন্যতম ইস্তিহাৰ সমিতিৰ উপসভাপতি হিচাপে মই মনোনীত হৈছোঁ আমাৰ কেইটা আমাৰ আলোচনা হৈ গ'ল আৰু আমি খুব কম দিনৰ ভিতৰত আমি ইস্তিহাৰ সমিতিৰ আমাৰ বৈঠকৰ যোগেদি আমি অসমবাসী ৰাইজক আমাৰ 21 চনত আমাৰ চৰকাৰ যদি আহে আমি কেনেধৰণে ব্যৱস্থা ল'ম অসমৰ ৰাইজৰ বাবে বিভিন্ন জাতি জনগোষ্ঠী বিভিন্ন জাতি ধৰ্ম নিৰ্বিশেষে লোকসকলৰ বাবে বিভিন্ন শ্ৰেণীৰ লোক আমাৰ চাহ শ্ৰমিকে হওক কৃষকসকলক হওক সাংবাদিকসকলৰ বাবে হওক আমি কথাবোৰ জনাম মই এইখিনি আপোনাক কওঁ যোনটো হিতাধিকাৰীৰ সৃষ্টিয়ে কংগ্ৰেছক চৰকাৰ আনিব নোৱাৰিলে 16 চনত হিতাধিকাৰীৰ সৃষ্টিয়ে 21 চনত বিজেপি চৰকাৰ আনিব নোৱাৰে মোৰ দৃষ্টিত এনে লাগিছে আৰু আমি কথা হ'ল আচল সমস্যা যিসমূহ আচল সমস্যা অৰ্থাৎ অসমৰ ৰাইজৰ যিসমূহ বিষয়লৈ আৱেগ হৈ আছিলে বা এতিয়াও আৱেগিক হৈ আছে অন্তৰাত্মাই সেই বিষয়বোৰ প্ৰশ্নবোৰৰ উত্তৰ বিচাৰিছে অসম চুক্তি ৰূপায়ণ হৈছিলে নে এন আৰ চি কামটো কি হ'ল বিদেশী বহিষ্কাৰ হ'ল নে নহ'ল কংগ্ৰেছে আমি আৰম্ভ কৰিছিলোঁ হয় আমি সমাপন কৰিব নোৱাৰিলোঁ NRC কামটো কেলেই বিজেপি দলৰ বৰ্তমান চৰকাৰখনে সমাপন কৰা নাই অসমীয়া যিসকল ক্ষীণজ্ঞানী লোক ক'ৰবাত অস্তিত্ব সংকটত পৰিছে নেকি 6 নম্বৰ দফা 5 নম্বৰ দফা বিষয়বোৰ ওলালে শৰ্মা ডাঙৰীয়া প্ৰতিবেদন হ'ল সেই প্ৰতিবেদনসমূহলৈ বৰ্তমান চৰকাৰখনে কেলেই গুৰুত্ব নিদিলে কেন্দ্ৰ চৰকাৰে কেলেই গ্ৰহণ নকৰিলে কমিটিখন বনাই দিলে বিপ্লৱ শৰ্মা কমিটি ঘোষণা হ'ল কিন্তু কেন্দ্ৰৰ গৃহমন্ত্ৰীয়ে নিজেই গ্ৰহণ কেলেই নকৰিলে হ'ব অসমৰ মুখ্যমন্ত্ৰীক দিলে মই পিছত চাই ল'ম এই কথাটো কেলেই কৰা হৈছে অসমৰ নিবনুৱা যুৱক যুৱতী অসমৰ যিসমূহ সম্পদ কাগজ কলৰ পৰা আদি কৰি এইবোৰ এটা এটাকৈ বন্ধ হৈ গৈ আছে উদ্যোগ বন্ধ হৈ গৈ আছে এই প্ৰশ্নবোৰৰ উত্তৰ অৰ্থাৎ আমি আগৰ ৰাজনীতি আজিৰ তাৰিখৰ ৰাজনীতি কম্পিউটাৰ যুগ মোবাইলৰ যুগ ইণ্টাৰনেটৰ যুগ এতিয়া আমি ডেকা চামৰ যিসকল কংগ্ৰেছৰ বৰ্তমান উঠি আহিছোঁ মাননীয় দেৱশ্ৰীকীয়া বিদ্যুৎ দলপতি তেখেতৰ এটা ইমান মোৰ বয়স হোৱা নাই মাননীয় গৌৰৱ গগৈ ডাঙৰীয়া মই হওক কমলেশ্বৰ দেৱ প্ৰকোষ্ঠৰ এই ডেকা চামৰ যিসকল আমি আছোঁ আমি সময় সময়ে মিলিত হৈ আছোঁ আৰু আমি আজিৰ তাৰিখৰ লোকৰ আহ্বান কি অসমবাসী ৰাইজৰ কি বিচাৰিছে সেইসমূহ মনোভাৱ প্ৰকাশ কৰি পেলাই মনোভাৱ আমি ল'ব বিচাৰিছোঁ আৰু এনেকৈ লৈ আমি 21 চনত যদি চৰকাৰ হয় আমি হিতাধিকাৰী সৃষ্টিত ইমান গুৰুত্ব নিদিওঁ গুৰুত্ব দিয়া নাই হয় আপোনালোকে আগৰ পৰা শিকিলে যে হিতাধিকাৰী সৃষ্টিৰে আপোনালোক চৰকাৰ গঠন কৰিব নোৱাৰে আৰু এটা স্থায়ী সমাধান নহয় সেই কথা আপোনালোকে বিশ্বাস কৰিছে এতিয়া মই সুধিব বিচাৰিছোঁ পোনপটীয়াভাৱে যে 21ৰ কাৰণে আপোনালোকৰ প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে মুখ্যমন্ত্ৰীৰ প্ৰক্ষেপ কাক কৰিব আপোনালোকে কৈছে যে ডেকা চামৰ আপোনালোকে এতিয়া লগ হৈছে তেওঁলোকক অগ্ৰাধিকাৰ দিব লাগে সেই এটা বাক্য সকলোৱে কয় মুখ্যমন্ত্ৰী এইবাৰ ডেকাই হ'ব নেকি আপোনালোকৰ মানে মুখ্যমন্ত্ৰী প্ৰক্ষেপিত প্ৰাৰ্থী আপোনালোকৰ ডেকা হ'ব আপুনি যদি ভালধৰণে চাই শেহতীয়াকৈ আমাৰ কংগ্ৰেছ দলৰ যি নিৰ্বাচনৰ ৰণকৌশল প্ৰস্তুত কৰা লৈ পেলাই এজনক গুৰুত্ব দিয়া নাই প্ৰায় 5 জনক গুৰুত্ব দিছে আৰু বিভিন্ন জাতি ধৰ্ম নিৰ্বিশেষে বিভিন্ন শ্ৰেণী উজনি অসম নামনি অসম এনেকুৱাকৈ গুৰুত্ব দিছে সমিতিখনত আপুনি যদি চাই এখন সমিতিৰ যদি সভাপতি ৰিপুণ বৰা ডাঙৰীয়া আন এখন সমিতিৰ সভাপতি হৈ গ'ল প্ৰদ্যুৎ বলি ডাঙৰীয়া আন এখন সমিতিৰ সভাপতি হৈ গ'ল গৌৰৱ গগৈ ডাঙৰীয়া আন এখন সমিতিৰ সভাপতি হৈ গ'ল পৱন সিং খাটোৱা ডাঙৰীয়া আন এখন সমিতিৰ সভাপতি হৈ গ'ল দেৱ শইকীয়া ডাঙৰীয়া সেইকাৰণে এনেকুৱাকৈ আমাৰ এজন নাই এই 5-6জন মাজৰ পৰা কোনোবা এজন নিশ্চয় আমাৰ হ'ব এই 5-6জনৰ মাজৰ পৰাই হ'ব সেইকাৰণে এজনক আমি দিয়া নাই আৰু আমাৰ খুব কম দিনৰ ভিতৰত হেয় চাগে নিশ্চয় ঘোষণা হ'ব কিন্তু আমি এতিয়া নিৰ্বাচনৰ মাজত আপোনালোকৰ গৌৰৱ গগৈ আছে আৰু যদি একেবাৰে ইয়ং বুলি কোৱা যায় হয় যুৱক বুলি যদি কোৱা যায় সেইজন গৌৰৱ গগৈ হয় আৰু আপোনালোক নিশ্চয় সেই পক্ষতে থাকিব মোৰ নিৰ্দেশ যি আহিব দলৰ এজন সৈনিক হিচাপে যাক সমৰ্থন কৰিব কয় মই তেওঁকে সমৰ্থন কৰিম আমাৰ দৃষ্টিত গৌৰৱ গগৈ ডাঙৰীয়া আছে
ডেকা চামৰ ভিতৰত দেৱবৰ শইকীয়া ডাঙৰীয়া, এইপিনে প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া, ডেকা চামৰ মাজত অকণমান ডেকা, এই তিনিজনৰ মাজৰ পৰা বাকী দুজন আছে অন্য। এইবাৰ আপোনালোকৰ ষ্টাৰ এখন আপোনালোকৰ অকল দলীয় ষ্টাৰ হ'ব নে ইউ ডি এফৰ সৈতে আপোনালোকে যৌথভাৱে কমন মিনিমাম প্ৰগ্ৰেম আপোনালোকে দাখিল কৰিব? আমাৰ কমন মিনিমামত আমি নাযাওঁ, আমাৰ কংগ্ৰেছ দলৰ তৰফৰ পৰা আমাৰ এটা ইস্তাহাৰ আমাৰ প্ৰকাশ কৰিম আৰু আমি সমগ্ৰ অসমত ঘূৰিম। আমাৰ মিল কৰি পেলাই বৰ্তমানৰ মন্ত্ৰী কোনোবাই মিলত বিচাৰে আৰু কি কি বাজেটত কেনেকৈ কি কৰিব লাগে, মানে আমি সহজ পন্থা নলওঁ, আমি কষ্ট কৰিম। আমি অসমৰ বিভিন্ন প্ৰান্তলৈ যাম, বিভিন্ন শ্ৰেণীৰ লোকক লগ কৰি তাতে গৈ আমি ধেমাজি যাম, আমি ধুবুৰী যাম, বৰাকতো যাম, আমি লখিমপুৰতো যাম, আমি মাজুলীতো যাম, সকলোতে যাম। গৈ পেলাই তাত আমি ৰাইজৰ পৰা আসনৰ ক্ষেত্ৰত আৰু কথাটো সুধিব হৈছে, ইউ ডি এফ আপোনালোকে কিমানখন আসন এৰি দিয়াৰ পক্ষপাতি আপুনি ব্যক্তিগতভাৱে? মই যিমান দূৰ জানো বৰ্তমান যিমান সংখ্যক বিধায়ক আছে সেই সংখ্যক তেওঁলোকে নিশ্চয় পাব, তাতকৈ অতিৰিক্ত কিমান পাব নাপাব মই নাজানো, কিন্তু এতিয়ালৈকে বুবা যিটো চলি আছে সেইখিনিলৈকে পাব বুলি মই আসন মই জানো। আৰু কিন্তু এতিয়াও মইতোতো এজন তৃণমূল কৰ্মী বুলি ক'লে মোৰ ভুল নহ'ব, সেইকাৰণে আমাৰ যিসকল উৰ্ধতম নেতৃবৰ্গই তেওঁলোকে এটা উচিত সিদ্ধান্ত ল'ব। আৰু যিহেতু মিত্ৰতা হৈছে যদি মহা জোটবন্ধন, মিত্ৰতাত নিশ্চয় আমি উভয় পক্ষৰ কথা শুনিব লাগিব, আমিও কিবা ক'ম, তেওঁলোকেও নিশ্চয় আমাক ক'ব, তাৰপিছত সিদ্ধান্ত এটা হ'ব। এটা বিষয় এটা উচ্চাৰিত হৈছে যে যদি অখিল গগৈ নিৰ্বাচন খেলে, আৰু ইতিমধ্যে অখিল গগৈ নিৰ্বাচন খেলিব বুলি তেওঁলোকৰ দলৰ তৰফৰ পৰা কৈছে, আৰু বিষয়টো এইটোৱে যে আপোনালোকে অখিল গগৈ যদি নিৰ্বাচন খেলে তেওঁৰ সমষ্টিত আপোনালোকে প্ৰাৰ্থী নিদিয়ে, তেনেকুৱা কিবা সিদ্ধান্ত হৈছে নেকি আপোনালোকৰ? প্ৰথম কথা হ'ল কি, অখিল গগৈ ডাঙৰীয়াক যোৱাকালিলৈকে যদি ক'ৰবাত খেলিলে জিকিব হাৰিব এই বিষয়টো হৈ আছিল, আজি নিশ্চিতভাৱে যেতিয়া ওলালে যে তেখেতক মানে সময়মতে সকলোখিনি শাস্তিত পাৰ দিকৈ কাগজ পত্ৰ দিব নোৱাৰাৰ কাৰণে হওক মহামান্য কোৰ্টে তেখেতক খাৰিজ কৰিছে, বেলটো খাৰিজ কৰিছে, সেইটো মৰ্মে তেখেতৰ জিকাটো নিশ্চিত হৈ পৰিলে। মই যোৱা পৰহি দিনাখন তেখেতৰ মাতৃক যোৱাত মেডিকেল কলেজত চাই আহিছোঁ, চকু বলি টুকি এগৰাকী আইমাতৃয়ে নিজৰ পুত্ৰক চাব বিচাৰি আছে আৰু চাব পৰা নাই, যোৱাকালি মই চাই আহিছোঁ। অখিল গগৈ ডাঙৰীয়া য'তে উঠে তেখেত তাত জিকিব, আৰু আমি জনাত আমি কৃষকসকলক বুলি পেলাই সন্মান জনাই হওক বা ৰাইজৰ দলক সন্মান জনাই হওক, আঞ্চলিক দলক সন্মান জনাই হওক, মই অখিল গগৈ ডাঙৰীয়া য'তে উঠে তাত আমি কংগ্ৰেছে প্ৰাৰ্থীত্ব নিদিয়াটোৱে মই বিচাৰোঁ। আপোনাৰ দলীয় সিদ্ধান্ত হৈছে নেকি? তেনেকৈ হোৱা নাই, কিন্তু মই মই ব্যক্তিগতভাৱে বিচাৰে হয়। নিশ্চয় আমাৰ সময় শেষ হৈ আহিলে, কিন্তু আপোনাৰ সৈতে বহু কথা পাতিব লগা আছিলে, বহু গুৰুত্বপূৰ্ণ কথা ক'লে, দলৰ ভিতৰুৱা কথা ক'লে আৰু দলৰ পূৰ্বৰ কথাও বহু কথা ক'লে, বিসম্বদৰ পৰা আৰম্ভ কৰি আপোনাৰ জীৱনৰ বহু নিবিড় কথাও আপুনি আমাক ক'লে, প্ৰেমৰ কথা ক'লে, পৰিয়ালৰ কথা ক'লে, বহু ক'লে, তাৰ কাৰণে আপোনাক বহুত ধন্যবাদ। আৰু নিৰ্বাচনৰ সময়ত অতি গুৰুত্বপূৰ্ণ সময়, এঘণ্টা সময় আপুনি আমাক দিলে, পুনৰবাৰ মই আপোনাৰ ওচৰত কৃতজ্ঞ। আৰু এই অনুষ্ঠানত অহাৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰি মই এই স্বমত অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।